নমস্কাৰ, স্বাগতম জনাইছোঁ। মই চক্ৰপাণী পৰাশৰ। আজি দেওবাৰ, আৰু দেওবাৰ বুলি ক'লে মোৰ বিশেষ অনুষ্ঠান এখন টেক। সদায় কিছু ব্যতিক্ৰম কৰাৰ চেষ্টা কৰোঁ আৰু আজিও ব্যতিক্ৰম নহয়। আজি মোৰ সৈতে আছে যাদুকৰ মন। সকলোকে স্বাগতম, মন আপোনাক স্বাগতম। আৰু মোৰ সৈতে আছে টাৰ্ণিং পইণ্টৰ ষ্টুডেণ্টছ, তেওঁলোক সকলোকে স্বাগতম জনাইছোঁ। তোমালোকক পৰিচয় ল'ম। তোমালোকৰ হাঁহি নাই যে মুখত, কিয়? মেজিক ভাল পোৱা নে? ভাল পোৱা? তো মন দা আছে আমাৰ লগত, লগে বহুতে চিনি পোৱা আৰু বহুতে আজি প্ৰথম লগ পাইছে, নহয় জানো? আৰু স্বাগতম মন। বহু দিনৰ পৰা দেখি আছোঁ আপোনাৰ, ৰাস্তাই ঘাটে মেজিক দেখিছিলোঁ, পুৰণি বহু ছেটেলাইট চেনেলত আপোনাক দেখিছিলোঁ, আপোনাৰ নিজৰ শ্ব' আমি চাইছোঁ। আজি ষ্টুডিঅ'ত পাই যথেষ্ট মই আনন্দিত। মোৰ ভাল লাগিছে নিউজ এইটিনে মোক ইয়ালৈ ইনভাইট কৰাৰ কাৰণে। ধন্যবাদ মন। কেনেকুৱা ধৰণৰ মেজিক আমি দেখিবলৈ পাম আজি? বেচিকেলি মোৰ যিটো USP হয়, মই সদায় সচৰাচৰ যিখিনি মানে ষ্টেজত যিখিনি দেখা যায়, প্ৰপচ ইউজ কৰি পেলাই, বাকচ, তৰোৱাল, কটা মৰা এইবিলাক বস্তু টাইপৰ ষ্টেজত যিখিনি কৰা যায়, সেইখিনিৰ পৰা মই অলপ আঁতৰি আহি সদায় অলপ বেলেগ কিবা দেখাব চেষ্টা কৰোঁ, আৰু সেইকাৰণে মন ব্যতিক্ৰম। থেংক ইউ। চ' এইটো মোৰ চেষ্টাটো, এইটো প্ৰচেষ্টাটো আৰম্ভ হৈছে 2009 এণ্ডৰ ফালে আৰম্ভ কৰিছিলোঁ, ষ্ট্ৰীট মেজিক বুলি এটা অনুষ্ঠানৰ জৰিয়তে। তাত মই বিভিন্ন জেগাত ঘূৰি ফুৰোঁ, শ্বপিং মল, ৰাস্তাই ঘাটে, ৰেষ্টুৰেণ্টে ঘূৰি ফুৰোঁ, আৰু তাত যিবিলাক আমি সচৰাচৰ ইউজ কৰা বস্তুবিলাক, যেনেকৈ মোবাইল ফোন, পেপাৰ বা টিছু বা এনেকৈ কিবা লৈ পেলাই, কাৰ্ডছ, কইনছ লৈ পেলাই তাতে সচৰাচৰ অন দ্য স্পট দেখাই দিওঁ, যাক গেৰিলা মেজিক বুলি কোৱা হয়। ইনষ্টেণ্ট দেখাওঁ, নৰ্মেল সাজ পোছাকত আহোঁ, কোনো ব্যতিক্ৰম, একো স্পেচিয়েল ড্ৰেছ পাতি নাই, আহোঁ, ধুনীয়াকৈ দেখাওঁ আৰু ভিৰৰ লগতে মিলি যাওঁ। এইটো এটা গেৰিলা মেজিকৰ ফৰ্ম হয়, চ' যাক ষ্ট্ৰীট মেজিক বুলি কোৱা যায়। আজি আমি ষ্ট্ৰীট মেজিকৰ ইয়াত কিছুমান আমি ডেমো দেখিবলৈ পাম, যদিও এইটো ষ্ট্ৰীট নহয়, বাট ষ্ট্ৰীট কাইণ্ড অফ ফিলিং এটা দিব চেষ্টা কৰিম। আমি নাম দিছোঁ ষ্টুডিঅ' মেজিক। ষ্টুডিঅ' মেজিক ভাল লাগিব। আৰু মই এইখিনি দৰ্শকসকলক কওঁ যে অনুষ্ঠানটো আমি তেনেধৰণেই কৰাৰ এটা পৰিকল্পনা কৰিছিলোঁ মনৰ লগত, কিন্তু যথেষ্ট সময়ৰ নাটনিৰ বাবে আমি সেইটো কৰিব নোৱাৰিলোঁ। কিন্তু মোৰ প্ৰতিশ্ৰুতি আৰু মনে আজি মোক ইয়াতে প্ৰতিশ্ৰুতি দিব, এইটো অনুষ্ঠান আমাৰ প্ৰথম অনুষ্ঠান, ইয়াৰ পিছত আমি কিন্তু ষ্ট্ৰীটত যাম, ডেফিনেটলি কৰিম, বহুত জেগাত যাম, বিভিন্ন জেগাত যাম, ঘূৰিম ফুৰিম। পাক্কা? পাক্কা। অ'কে, থেংক ইউ ছ' মাছ। তো এতিয়া প্ৰথম মেজিকটো কাৰ পৰা আৰম্ভ কৰিব বিচাৰে, নিজেই নে এওঁলোকক লৈ পেলাই? সদায় মই অডিয়েঞ্চক ইণ্টাৰেক্ট কৰিয়ে কৰোঁ, তাৰ আগতে মই এনেকুৱা সুধিব বিচাৰিছোঁ, মেজিকৰ মেজিক মানে কেনেকুৱা লাগে, মেজিক ভাল লাগে নে? কোৱা, মাইক আছে না, কাৰোবাক খুলিকে ক'ব পাৰা, সুধিব পাৰা নে শিকাব নেকি, সুধা, সুধিব পাৰা। চ' মেজিকৰ যিটো তোমালোকৰ ধাৰণা, মেজিক চাইছা, ষ্টেজত চাইছা, বহুতসকলে চাইছা, তোমালোকে সৰুৰ পৰা দেখিছা, মেজিকটোৰ যিটো কনচেপ্ট, মেজিকটো আচলতে হয় কি, তোমালোকে চব উঠি অহা ইয়াং ল'ৰা ছোৱালী, পঢ়া শুনা কৰা ল'ৰা ছোৱালী, গতিকে মোৰ মতে তোমালোকৰ অন্ধবিশ্বাসটো নাই চাগে, এইটো আগতে মই দূৰ কৰি ল'ব বিচাৰিছোঁ। তাতে আমি আকৌ মায়ঙৰ দেশৰ, নহয় জানো, মায়ঙৰ দেশৰ ব্লেক মেজিকটো আমাৰ আছে, আমাক প্ৰব্লেমো কৰে, আমি গৌৰৱো কৰোঁ মায়ঙৰ দেশৰ বুলি, আৰু কেতিয়াবা কেতিয়াবা কি হয়, এইটো মিছডাইৰেক্ট কৰে আমাক কিছু, আমি যিবিলাক ট্ৰিক কৰোঁ এইটো পিউৰলি চাইণ্টিফিক আৰু পিউৰলি চাইক'লজিকেল বেষ্ট ট্ৰিক হয়, কিন্তু সেই মায়ঙৰ যিটো ব্লেক মেজিকৰ কথাটো আমাৰ শুনি থাকোঁ, তেতিয়া এনেকুৱা এটা ভাৱ আহি যায়, তো ই যাদুগৰ হয়, ইটো ব্লেক মেজিক জানে, ইয়াৰ ওচৰত নাযাবি, মানে ফ্ৰেণ্ড, ফ্ৰেণ্ডশ্বিপ নকৰিবি। আপোনাৰ বহিলে কেতিয়াও পীড়া লাগি নাহে? নাই নাই, আজিলৈকে লগা নাই। অ'কে, ঠিক আছে। আৰু মায়ঙত মানে কাঁহ এখন পিঠিত লগাই দিয়ে, লাগিয়ে থাকে, তেনেকুৱাতো একো নহয়, ইয়াত তেনেকুৱা একো নাই, কিন্তু সেই বস্তুটো এতিয়াও চলি আছে, মই দেখিছোঁ কাঁহ যিটো লগা পেইন কিলাৰ টাইপ অফ কাইণ্ড অফ কাম কৰে, সেইটো ট্ৰেডিশ্যনেল মেজিকটো এতিয়াও চলি আছে। সেইটো মেজিক ট্ৰিক ফৰ মানে এণ্টাৰটেইনমেণ্ট পাৰ্পজ নহয়, সেইটো ফৰ মেডিকেল পাৰ্পজ, এতিয়াও গাঁৱৰ মানুহবিলাকে ইউজ কৰে। চ' কাৰোতো এনেকুৱা ধাৰণা নাই যে মন্দা আহিছে, কিবা তন্ত্ৰ মন্ত্ৰ জানে, ওচৰত নাযায়, এইটো ধাৰণা নাই ন, যেনে ছোৱালীবিলাক নাহে মোৰ ওচৰলৈ, মানে সি বুলিব মোক কি এখন কৰে ঠিকনা নাই। চ' সেই টাইপৰ, চ' কিবা এটা কৰোঁ ন, কিবা এটা কৰোঁ, ভাল লাগিব। ঠিক আছে, কোনোবাই এখন নোট দিলে হ'ব, মানে মই ট্ৰিকটো কৰাৰ আগতে এটা কানেকশ্যন বিল্ড কৰিব বিচাৰোঁ, মই 100, 200, 500, 2000 যিমান ডাঙৰ, বঢ়িয়া, দিনটো ভালেই। চ' 100 টকা এখন আছে মোৰ ওচৰত। মেজিকটো সদায় আৰম্ভ, যিকোনো বস্তু এটা আৰম্ভ কৰাৰ আগতে আমি এক্সাৰচাইজ কৰাৰ আগতে কি কৰোঁ, ৱাৰ্ম আপ কৰোঁ ন, তো এইবিলাক ৱাৰ্ম আপ ট্ৰিক হয়, সৰু সৰু কিছুমান ট্ৰিক কৰি পেলাই গাটো গৰম উঠাই লওঁ, তাৰপিছত লাহে লাহে আমি মেজিকলৈ আগবাঢ়িম, ঠিক আছে? চ' এখন 100 টকা নৰ্মেল তুমি মোক দিছা, তোমাৰ নামটো? মোৰ নাম জীৱন ৰাভা। জীৱন ৰাভা, চ' জীৱন ৰাভাক মই কেতিয়াও লগ পোৱা নাই, আৰু জীৱন ৰাভাৰ জেপত এখন নোটখন সোমাই আছিলে, যিখন একদম সাধাৰণ নোট, ঠিক আছে? চ' ইয়াৰে আৰম্ভ কৰোঁ, এজন মোক আৰু এজন মেছেজ কৰিবলৈ লাগিব, তুমি আহি যোৱা, তুমি আহি যোৱা, তুমি আহি যোৱা, আহি যোৱা, ফোনটো থৈ আহা, এইখিনি লাগি যোৱা। অ'কে, মোৰ ওচৰত এটা পেন আছে, ঠিক আছে, মাৰ্কাৰ পেন। চ' এইখন নোট হয়, ঠিক আছে, এইখন মই এইদৰে দীঘলে দীঘলে বেণ্ড কৰিলোঁ, ভাঁজ কৰিলোঁ, ফ'ল্ড কৰিলোঁ, ফাইন, আৰু এইখন এইদৰে
ফুল কৰিলোঁ। এতিয়া এই নোটখন যদি মই ইয়াত ৰাখি দিওঁ, এনেকৈ এইদৰে ৰাখি দিওঁ, একোতো নহয়, লৰচৰ নহয়। কিন্তু এই যিটো মেজিক দেখাবলৈ গৈছোঁ, লোৱা এই যিটো মেজিক দেখাবলৈ গৈ আছোঁ, তাক কোৱা হয় টেলিকাইনেছিছ। টেলিকাইনেছিছত কিয় হয়, কেতিয়াবা নামটো শুনিছেনে টেলিকাইনেছিছ? চায়েন্স চায়েন্স বেকগ্ৰাউণ্ডৰ কোনো নাই চাগে ইয়াত। চ' মাছকমৰ ন, মাছকমৰ পাহৰি গৈছিলোঁ। চ' টেলিকাইনেছিছ বস্তুটো এনেকুৱা যে যিকোনো এটা বস্তু যদি দূৰত আছে, আমি যদি টাচ নকৰাকৈ, নোচোৱাকৈ, অকল মাইণ্ডৰ শক্তি দি পেলাই তাক যদি লৰচৰ কৰিব পাৰোঁ, তাক কোৱা হয় টেলিকাইনেছিছ। এইটো প্ৰথম কৰিছিলে আমেৰিকান মেজিচিয়ান ইউৰি গেলাৰে। তাৰে এটা সৰু এটা ডেমো এটা চাওঁ। তুমি ধুনীয়াকৈ নোটখন ফুলখন ইয়াত ৰাখি দিয়া, ইয়াত থৈ দিয়া ধুনীয়াকৈ এইফালে দিয়া, এনেকৈ থৈ দিয়া, ঠিক আছে? আমিতো টাচ নকৰোঁ, তুমি মন দিবা, কাৰো কথা নাহিবা, মা দেউতা বয়ফ্ৰেণ্ড কোন আছে, কাৰো কথা নাহিবা, অকল মনটো দি দিয়া, মন লাগ, মনটো দি দিয়া, মোকো দিব নালাগে, মনটো ইয়াত দি দিয়া, ঠিক আছে? চ' মন দি চাই থাকা, আমি চাওঁ টেলিকাইনেছিছ সঁচাকৈ হ'বনে। মানুহে কৈ ছোৱালীৰ মেণ্টেল ষ্ট্ৰেংথ ল'ৰাতকৈ বেছি, আজি চাওঁ, মন দি চাই থাকা। কিবা কপা দেখিছানে? মই হাতখন লৰাইছোঁ, কপি বৈ কেমেৰাত লাগে, ভালকৈ কনচেনট্ৰেট কৰা, কনচেনট্ৰেট কৰা। মই টাচ নকৰোঁ, তুমি কনচেনট্ৰেশ্যন দিয়া, পুৰা কনচেনট্ৰেশ্যন দিয়া। কনচেনট্ৰেশ্যন হ'লে চব হৈ যায়। অ' কি হ'ল, মই টাচ কৰা নাই কিন্তু, মই টাচ কৰাই নাই। চ' তোমাৰ কনচেনট্ৰেশ্যন পাৱাৰে তুমি লগাই এখন মানে জাপ মৰাই দিলা। তো থ্যাংক ইউ সো মাচ, বহুত ভাল লাগিলে ম্যাজিকটো। নিজে নিজে পড়ি গেল, নিজে নিজে পড়ি গেল, কেনে গেল, ঠিক আছে? আমি আরো করিম, থ্যাংক ইউ। ভেরি গুড, এটা অকল মাইন্ডৰ কারণে না, মানে আমি জিমানে তাত, মানে কথাটো এনেকুৱা হৈছে, কিছুমান ম্যাজিক হয় ট্রিক্স দি, এটা দি দিও নেকি প্রথমে? অ, এখন দি দিও, হেৰাই গল, লুয়া লুয়া, এটো জাদু থকা নোট ন, এখন ডুপ্লিকেট ন, হেখনে হয়। সো ম্যাজিকটো এটা ভাস্ট চ্যাপ্টার হয়, বহুত বস্তু সোমাই আছে। বহুতে ভাবে যে এইটো অকল হাতৰ খেল, বহুতে ভাবে যে ভেলেকি মাৰিছে, লেকিমা মাৰিছে, কিন্তু নহয়, এটা মেজিক এটা বহুত ভাষ্ট চেপ্টাৰ হয়। ইয়াত তোমাৰ হাতৰ শ্লাইচ অফ হেণ্ড যাক কোৱা হয়, হাতৰ কেতিপতে কিবা লুকুৱাই দিয়া, কিবা কৰি দিয়া, সেইবিলাকো আছে, শ্লাইচ অফ হেণ্ড বুলি কোৱা হয়। চাইক'লজি, মানুহৰ চাইক'লজি ষ্টাডি কৰি ইমানখিনি ল'ৰা আছে, এতিয়া তাক মানে ইমানখিনি ল'ৰাৰ মাজত মই যদি এটা স্পেচিফিক খেল কৰিবলৈ যাওঁ, কোনজন ল'ৰাক মাতিম, কিন্তু মই ইনষ্টেণ্টলি ষ্টাডি কৰিব পাৰোঁ। সেই ট্ৰিকটোত এইজন মাতিলে বেষ্ট হ'ব, মানে সেই বস্তুটো চাইক'লজিকেল ষ্টাডি কৰিব লাগিব, মেডিটেশ্যন লাগিব, কনচেনট্ৰেশ্যন লাগিব, প্লাছ মাইণ্ড ৰিডিঙৰ খেল কৰোঁ, তুমি জানাই। চ' সেই গোটেইখিনি বস্তু সোমাই থাকে মেজিকত। এইটো বহুতে কয় এইটো হাতৰ টেকনিক, বা এইটো হাতত কিবা এটা আছিলে, এনেকৈ কমনলি কৈ দিয়ে। আমি আমাৰ হাঁহি উঠে যে এইটো হাতৰ টেকনিক বা তাত কিবা এটা নাছিলে, তাত কি কি আছিলে, তাৰ কাৰণে কিমান কষ্ট কৰা যায়, সেইটো কেৱল আমিহে বুজি পাওঁ। ৰাইট ৰাইট, আৰু কিবা এটা চাই লওঁ, আৰু কিবা এটা চাওঁ। চ' অলপ আজিকালি সবৰ এটা অবিচ্ছেদ্য অংগ হৈ গৈছে কি, মোবাইল, মোবাইল সবৰ হাতে হাতে। ভাত নাখাব, পানী নাখাব, কলেজ নাযাব, কিন্তু মোবাইলত ৰাতিপুৱা শুই উঠি হোৱাটছআপ আৰু ফেচবুক চেক নকৰিলে দিনটো ভালকৈ নাযায়। চ' আমি, মই জেনেৰেলি সদায় ইউথৰ কাৰণে কাম কৰি আহিছোঁ সদায়, আৰু ইউথে ভাল পোৱা বস্তুবিলাক কৰি মই ভাল পাওঁ। চ' আজি মোবাইলৰে কিবা এটা কৰিম হা। চ' মই এখন হোৱাইট পেপাৰ লৈ লওঁ, ঠিক আছে? এতিয়া মোক কোনে এছিষ্ট কৰিব কোৱা, কোন আহিবা, তুমি আহিবা, তুমি নেক্সট, অ'কে। এইটো মোৰ ফোন, ঠিক আছে? আৰু এই ফোনটো মই এতিয়া নুখুলোঁ, পিছত খুলি চাম ইয়াত কিবা এটা আছে। এতিয়া কি আছে মই ধুনীয়াকৈ কৈ দিওঁ, অলপ আগলৈ আহি যাওক, তো ফোনটো ধুই থাকোঁ এনেকৈ। চ' এই ফোনটোত এখন ফটো আছে, এইটো এটা দীঘল ষ্টৰী আছে। জেনেৰেলি মই শ্ব'ৰ কাৰণে বিভিন্ন জেগাত ঘূৰি ফুৰা যায়, কেতিয়াবা অসমতো বিভিন্ন জেগাত ঘূৰিয়ে ফুৰোঁ এনি টাইম, আৰু অসমৰ বাহিৰতো যোৱা যায়। তেনেকৈ মই এবাৰ জয়পুৰলৈ যাওঁতে শ্ব'ৰ কাৰণে, এবাৰ মোৰ বহুত লেট হ'ল জয়পুৰলৈ যাওঁতে, শ্ব' আছিলে নেক্সট ডে, মই গৈ পালোঁগৈ ৰাতি 9:30 পাইছোগৈ, মোৰ এছিষ্ট কৰা ল'ৰা ছোৱালী বেগ এণ্ড বেগেজ গোটেইসোপা লৈ গৈ আছোঁ, গৈ পালোঁগৈ যিখন মই হোটেল বুক কৰিছিলোঁ, সেই হোটেলখন মানে কি হ'ল, কিবা এটা মিছআণ্ডাৰষ্টেণ্ডিং, মিছকমিউনিকেশ্যন হ'ল, মোৰ ৰুমটো নেৰাখিলে। 9:30 হৈ গৈছে, মই হোটেল বিচাৰি আছোঁ, পোৱা নাই কিছুমান, আৰু ইমানগাল ল'ৰা ছোৱালীৰ বস্তুৱে বাহনীয়ে, মই ক'ত যাওঁ, এই এনেকৈ বিচাৰোঁতে বিচাৰোঁতে লাষ্টত ফাইনেলি গৈ পেলাই এৰাউণ্ড 10:45 মই এখন হোটেল গৈ পালোঁগৈ। মই গৈ পেলাই ৰিচেপশ্যনিজনীক সুধিলোঁগৈ, মেম হেৰি আছেনে, বাইদেউ ৰুম খালী আছেনে আমাৰ পাঁচজনৰ কাৰণে,
তেখে ধুনীয়া এটা স্মাইল দি ক'লে অঁ আছে, মোৰ মনটো বৰ ভাল লাগিলে আৰু তাইক মই পাহৰিব কেতিয়াও নোৱাৰোঁ, বৰ ধুনীয়া ছোৱালীজনী আছিলে। চ' তাৰপিছত মই ৰুমৰ তিনিটা ৰুমৰ চাবি ল'লোঁ, আমাৰ ভাগ ভাগকৈ ল'লোঁ। তাত মোৰ ৰুমত মই গ'লোঁ আৰু ফ্ৰেছ হৈ পেলাই বৰ ভাল লাগিলে যে এট লাষ্ট ফাইনেলি আৰু গৈ পেলাই মই হোটেলখন পালোঁগৈ। কিন্তু কি আছিলে জানানে, মোৰ হোটেলৰ চাবিটো বৰ মৰম লাগিলে। এক নম্বৰ ভাল লাগিলে কি, মই ইমান কষ্ট কৰি ঘপককৈ হোটেলখন পালোহি লাষ্টত ফাইনেলি, আৰু চাবিটোত এটা নম্বৰ থাকে নহয়, ৰুম নম্বৰ থাকে, সেইটো তাত কিবা এটা ইউনিক লাগিলে। মোৰ চাবিটো বৰ কিউট টাইপৰ চাবি এটা আছিলে, সৰু টাইপৰ, মই ফটোখন মাৰি মোৰ মোবাইলটোত থৈ দিছোঁ। ঠিক আছে, এই মোবাইলত সেই মোৰ ৰুমৰ চাবিটোৰ ফটোখন আছে, ভাল লাগিলে, চাবিটোহে ভাল লাগিলে। তাই ফটো মাৰি লৈ আনিলোঁ, এতিয়া সেই ৰিচেপশ্যনিষ্ট গৰাকীটো ফটো মাৰিলে, দিব ধুলাই মোক জয়পুৰত, সেইকাৰণে সেইটো কৰিব নোৱাৰোঁ। চ' সেই চাবিটোৰ ফটো মাৰি মই ধুনীয়াকৈ ইয়াত থৈ দিছোঁ। এতিয়া আপুনি মোক ক'ব লাগে মোৰ ৰুম নম্বৰটো কিমান আছিল, 3-digit নম্বৰ আছিল। কিন্তু মই আপোনাক কৈছোঁ, ভাবক কি আছিল মোৰ ৰুম নম্বৰ, কিবা এটা ভাবিলেই হ'ল আৰু। আপুনি মোৰ পিছে পিছে যোৱা নাইতো, যোৱা নাছিলে নহয়, যোৱাটো নাছিলে। চ' আপুনিতো গম নাপায় মোৰ ৰুম নম্বৰ কিমান হ'ব পাৰে, পৃথিৱীত ইমান হোটেল আছে ইণ্ডিয়াত, তাত ইমান ৰুমছ আছে, তাত কোনখন হোটেলৰ কোনটো হোটেলত গৈ পেলাই কোনটো ৰুমত মই আছোঁ সেইটোতো আপুনি নাজানে। তো আপুনি এটা ভেগলি মানে এটা ভাবি পেলাইহে গেছ কৰিব, কিন্তু আপোনাৰ সেই ভাবোঁতে আপোনাৰ মাইণ্ড, যিটো আপোনাৰ কনচেনট্ৰেশ্যন, মাইণ্ডৰ পাৱাৰটো ইউজ কৰিব, যি টি এনেই নহয় আৰু, 1-2-3-4 নহয় আৰু, 3-digit ক'ব লাগিব, 1-2-3 নহয় আৰু দেই, ভাবি পেলাই কনচেনট্ৰেট কৰি কওক যে মোৰ সেই চাবিটোত মানে ৰুম নম্বৰটো লিখা আছে ন, কোন তিনিটা ডিজিট লিখা আছে, মানে কি হ'ব পাৰে ৰুম, ভাবি লোৱা, তুমি ভাবি লওক, আগতে ভাবি লওক, কনচেনট্ৰেশ্যন যিকোনো তিনিটা, এইটো মোক দি দিয়ক, ভাবি লওক, সেইটো লিখি ল'ব পাৰিব নেকি, নাই তেওঁ ভাবি লওক, ভাবি লওক, হ'ল, ভালকৈ ভাবক, মন দি ভাবক, নাই কৈ দিব নোৱাৰি, নাই একো নাই, কৈ দিয়ক, অঁ কৈ দিব পাৰিব, অ'কে, ভাবিলে, ভাবি পেলাই কৈছে, কি কৈছে, 307, এইটো হয়, এইটো ৰুম নম্বৰ হয়, এইটো কেমেৰা পাইছে, এইটো আপুনি চিন্তা কৰি কৈছে, কিন্তু যিমান চিন্তা কৰিলেতো সম্ভৱ জানো, তেখেতে যোৱা নাই, তেখেতক মই কেতিয়াও লগ পোৱা নাই, তেখেতে নাজানে মই কোন ৰুমত আছিলোঁ, খালি তেওঁক এটা হিণ্ট দিছোঁ কি মই 3-digit নম্বৰ আছিলে, তেওঁ এটা ৰেণ্ডম গেছ কৰিছে। এতিয়া মই কি কৈছিলোঁ আৰম্ভণিতে, মোৰ ফোনত এখন ফটো আছে য'ত এটা চাবি আছে যাত মোৰ ৰুম নম্বৰটো লিখা আছে, এতিয়া খুলি পেলাই চাওঁ কি আছে, চাওঁ কি হয় কি নহয়, মই পাহৰিছোঁ, বহুত দিন হ'ল ন, 3-2 বছৰমানৰ আগতে মৰা, এখন ধুনীয়াকৈ কেমেৰাই দেখা পোৱাকৈ ধৰি ৰাখোঁ, ধৰি ৰাখোঁ, যাতে অডিয়েঞ্চখিনিয়ে পাহৰি নাযায়, 307, তো এতিয়া মোবাইলত কি আছে সেই চাবিটো চাওঁ আমি। তোমাৰ লগত কথা পাতিছিল নেকি, নাই পতাটো, কেতিয়াও নাই পতা। চ' মই এতিয়া মোৰ মোবাইলটো থকা সেই ফটোখন চাওঁ, মোৰ গেলেৰীত যাওঁ, আৰু গেলেৰীত কেৱল এখন ফটো আছে, 307, এইটো ভাল ইয়াতো 307, ইয়াতো 307 পাইছে, হবি কেমেৰা পাইছে, ৱাও। চ' কেনেকৈ কৰিলা চাব পাৰি, বেলেগ ফটো নাই চাব পাৰি, এখনে ফটো আছে কেৱল, এখনে ফটো আছে, সেইখন 307, কেনেকৈ কৰিলে, কেনেকৈ গম পালে, আপুনি পিছে পিছে মোক খেদি গৈছিল নেকি কেনেবাকৈ চাবলৈ, মন দাই ক'ত গৈ আছে, এইটো 307, আচৰিত, এইটোতো সাংঘাতিক কথা, ইমান মিলি গ'ল, ঠিক আছে, থেংক ইউ, ভাল লাগিলে চাগে, এইটো কেনেকৈ, এইটো সেই, এইটো মনৰ মন নেকি, ক'ব পাৰে মনৰে মন, কথাটো হৈছে কি, আমি সেই ক'লোঁ ন, মই ষ্টাডি কৰি লওঁ মানুহক, মানুহক ষ্টাডি কৰি পেলাই, চাপ'জ মই তোমাক ক'লোঁ যে তুমি 1-100 নম্বৰ কোৱা, মই তোমাক অলৰেডি কথা পাতি ষ্টাডি কৰিলোঁ যে তুমি কি টাইপৰ মানুহ হয়, তেওঁক মানে অলৰেডি আপুনি কোৱাই থোৱা হ'ল যে এইটো নম্বৰে হ'ব, এইটো মানে তেওঁক মেণ্টেলি মই থ্ৰ' কৰি দিছোঁ যে আপুনি এইটো নম্বৰ ক'ব, তেওঁ গম পোৱা নাই। চ' এইটো আমি মেণ্টেল ফ'ৰ্চ বুলি কওঁ, মই যি ক'ম আপুনি তাকে শুনিব বুলি যে কয় যে এমোশ্যনৰ যিটো বিখ্যাত ডাইলগ, সেইটো আচলতে তেখেতেই কোৱাইছে, তেখেত এজনী বেলেগ এগৰাকী লেডি হয় আহিছে, মোক লগ পোৱা নাই, মই তেখেতক চাই পেলাই তেখেতক মই এনেকৈ ইনফ্লুৱেঞ্চ কৰিম যে মই যি ক'ম তেওঁ সেইটোৱে কৰিব, তেওঁ ভাবিছে মই নিজেই ইচ্ছা দি কৰি আছোঁ, কিন্তু তেওঁ ইচ্ছা দি কৰা নাই, তেওঁক মই ইনফ্লুৱেঞ্চ কৰাইছোঁ, ভাল লাগিল। আৰু কথা বেছি নহয়, আজি কেৱল যাদু, আৰু এটা কুৱেশ্যন ৰাউণ্ড ৰাখি দিওঁ নহয়, তেওঁলোকে ভাল, তেওঁলোকৰ মনতো অলপ আহি আছে ন কুৱেশ্যন কিছুমান, একদম, কোনে সুধিবা, হাত দাঙা আৰু কুৱেশ্যন কৰা,
প্ৰথমে নমস্কাৰ মন্দা, মই উজ্জ্বল দত্ত। মোৰ কুৱেশ্যনটো হ'ল মানে আমাৰ যাদুটো এটা পাৰ্ফৰ্মিং আৰ্টছ মানে পাৰিবেশ্য কলা বুলি মই ভাবোঁ, আৰু কিন্তু অসমত এতিয়াও কলা যদিও মানে বহুতে বিশ্বাস কৰে, বহুতে তন্ত্ৰ, আপুনি অলপ আগতে মায়ঙৰ বিষয়ে ক'লে, মায়ঙৰ তন্ত্ৰ মন্ত্ৰ, সেই তন্ত্ৰ মন্ত্ৰৰ যাদুটো কিমান বিশ্বাসযোগ্য আৰু কিমান গ্ৰহণযোগ্য? থেংক ইউ ইমান ভাল কুৱেশ্যনটো সোধাৰ কাৰণে। আৰু যিবিলাক আমাৰ বৰ্তমান যিবিলাক মেডিচিন আছে মোৰ লগৰ বা মোৰ সমসাময়িক যিখিনি মেডিচিন আছে, আমি চবৰে এটাই প্ৰচেষ্টা থাকে আমাৰ, যে মানুহৰ কনফিউজ নহওক, আমাৰ মেজিকখিনিক ব্লেক মেজিক বুলি ভাবি নলয়, তন্ত্ৰ মন্ত্ৰ বুলি ভাবি নলয়, আৰু ইভেন তন্ত্ৰ মন্ত্ৰ বুলি একো বস্তুৱে নাভাবে। যদি কোনোবা ভণ্ড বাবা গৈ পেলাই গাঁও এখনত কিছুমান সৰু ট্ৰিক যিবিলাক আমি নৰ্মেলি কৰি থাকোঁ, যে চাপ'জ নেমুটেঙা কাটি তেজ ওলাই দিছে বা নাৰিকলটো ফাটি পেলাই ভিতৰত গোলাপ ফুল, গোলাপৰ ফুলৰ পাহি যিটো একদম ডাঙৰ এটা হেৰি বুলি দৰৱ বুলি দিয়ে ডাঙৰ ডাঙৰ পইচা লয়, সেই টাইপৰ মানুহক মানে ৰখাবৰ কাৰণে বা এইবিলাকক মানুহক ধৰিবৰ কাৰণে আমি সদায় প্ৰচেষ্টা কৰি থাকোঁ। সেইটো প্ৰথম কথা। ছেকেণ্ড কথা যে যেতিয়াই আমি শ্ব' কৰোঁ বা মই পাৰফৰ্মেঞ্চত যাওঁ, যাদুৰ কথা আহে বাহিৰা জেগাবিলাকত নহয় দেই, কিন্তু আমাৰ ইয়াত কি হৈ যায়, যেতিয়াই যাদু বুলি আহি যোৱা যায় তেতিয়া হৈ যায় কি, তন্ত্ৰ মন্ত্ৰ বস্তুটোৰ লগতে আহি যায়। এতিয়া মই কাৰ্ডৰ ট্ৰিক এটা কৰিলোঁ চাপ'জ, বা মই যিকোনো এটা বস্তু এটা কৰিলোঁ, তাত তন্ত্ৰ মন্ত্ৰ ক'তো নাই। মোক চকৰে অলপ দেৰি আগতে সুধিছিলে যে কি ধৰণে বস্তুটো হয়, মই ক'লোঁ এইটো এটা ভাষ্ট চেপ্টাৰ হয়, ইয়াত টেকনিক থাকে, ট্ৰিক্স থাকে, বস্তুৰো অলপ কাৰচাজি থাকে, হাতৰো টেকনিক থাকে, আৰু চাইক'লজিকেল অলপ পাৱাৰ লাগে, হা সেইবোৰ থাকে, কিন্তু তন্ত্ৰ মন্ত্ৰ ক'তো নাই। বেচিকেলি মানুহবিলাকৰ মেইন প্ৰব্লেমটো কি হৈছে, এচাম মানুহে অলৰেডি ইমান বেয়াকৈ এটা চাপ বহাই থৈ গৈছে যে মোৰ হাতৰ পৰা বিভূতি ওলাইছে, মই হাৱাতে ৰসগোল্লা আনি দিছোঁ, মই এটা ঐশ্বৰিক শক্তিৰ মানে মানুহ হয়, চ' সেইটো চাপটো বহি গৈছে। আৰু সেইটো কিয় হৈছিলে সেই সময়ত, কাৰণ সেইখিনি সময়ত তোমালোকৰ নিচিনা পঢ়া শুনা ইমান এৱেৰনেছ থকা ল'ৰা ছোৱালী নাছিলে। কিন্তু আজিকালি যদি মই তোমাক কওঁ যে এই ট্ৰিকটো কাৰ্ডখন উৰি আছে, মই তন্ত্ৰ মন্ত্ৰ এক্সপাৰ্ট, তোমালোকে মোক হাঁহিবা, কিয়, তোমালোকে পঢ়া শুনা কৰিছা, তোমালোকে জানা, ইণ্টাৰনেটৰ যুগ আজিকালি দেখিছা, চব বস্তু আজিকালি হাতৰ মুঠিত পোৱা যায়, গতিকে তন্ত্ৰ মন্ত্ৰ একো নাই। আৰু সেই তন্ত্ৰ মন্ত্ৰক যদি কোনো কিছুমানে এই মেজিক দেখাই সেইটো তন্ত্ৰ মন্ত্ৰ ৰূপ দিব চেষ্টা কৰে, চ' মই বিচাৰোঁ তোমালোকে মেজিচিয়ান নহয়, নন মেজিচিয়ান হ'লেও তোমালোকে যদি ধৰাগৈ আৰু তাক ৰুট কৰি পেলাই কোৱা যে এইটো আচলতে ট্ৰিক হয়, শিকিলে ময়ো পাৰিম, তেওঁ শিকিছে তেওঁ পাৰিছে। আৰু তেনেকুৱা ভণ্ডক বহুতে ভগৱান বুলি ভাবি লয়, আমিতো এতিয়া মন্দাক ভগৱান বুলি নাভাবোঁ, মেজিচিয়ান বুলিয়ে ভাবোঁ। তোমালোকৰ নিচিনাই সাধাৰণ একদম পাৰফৰ্মিং আৰ্টছ, কোনোবাই গান গায়, কোনোবাই তাবলা বুজায়, মই মেজিক কৰোঁ, পাৰফৰ্মিং আৰ্টৰ এটা পাৰ্ট মই পাৰফৰ্ম কৰি আছোঁ। বহুতে ইউটিউবত চাই চাই কৰিবলৈ চেষ্টা কৰে দেই, অকণমান চাওঁ নেকি নিজে যাদুকৰ হ'বলৈ, কিন্তু আমি নোৱাৰোঁ, সেইটো কেলৈ নোৱাৰোঁ? আচ্ছা, এতিয়া মোৰ যিখন স্কুল আছে তাতো বহুত ল'ৰা ছোৱালী আহে, তো অলপ অলপ চাই অলপ অলপ শিকি আহে, মই ইউটিউবত এইটো কৰিছোঁ, কইনটো ইয়াত থৈছে, গায়াব হৈছে। কিন্তু কথাটো হৈছে কি, যদি এটা আমি এখন স্কুল যাওঁ, কথাটো কৈছোঁ, আমি স্কুল যাওঁ, স্কুলত আমি পূৰা ভালকৈ পঢ়োঁ, ক্লাছ 1-10, তাৰপিছত মেট্ৰিক আহে, আমাৰ ফেজ ৱাইজ আমি ওপৰলৈ গৈ থাকোঁ। সেইটো আমাক কি ABCD শিকাইছে, তাৰপিছত শিকাইছে কেনেকৈ ৱৰ্ড বনায়, তাৰপিছত শিকাইছে চেণ্টেন্স কেনেকৈ বনায়, তাৰপিছত লাহে লাহে চেপ্টাৰ বাঢ়ি গৈছে। কিন্তু ইউটিউবততো কোনো ABCD নাই, তাত ডাইৰেক্ট তুমি এটা ভিডিঅ' ক্লিক কৰিছা, সেইটো ABCD হয়, ফেজৰ হয় নে ৱৰ্ড ফেজৰ হয় নে মেট্ৰিক লেভেল হয় তুমি গম নোপোৱা। চ' তুমি সেই বস্তুটো আয়ত্ত কেনেকৈ কৰিবা? যিকোনো এটা বিদ্যা তুমি এজন গুৰুৰ ওচৰত বা যিকোনো এটা চিৰিয়েলি এটা চিংক্ৰনাইজ বেছড এটা চিৰিয়েলি গ'লেহে তুমি বস্তুটো বুজি পাবা যে হৈছে কি, কাৰণ চব লিংক ডাইৰেক্ট আমি MA ডিগ্ৰীটো ল'ব নোৱাৰোঁ, ডাইৰেক্ট MA ডিগ্ৰী ল'ব নোৱাৰা, তুমি ABCD শিকিব লাগিব। চ' কথাটো সেইটোৱে আছে। অ'কে, এতিয়া এটা মেজিক চাই লওঁ, নহয় জানো, ভাল লাগিব, মাজে মাজে চাই থাকিলে ভাল লাগিব, মাজে মাজে চাই থাকিম, কথা পাতি থাকিম, হয়নে? এইবাৰ কিবা এটা কৰোঁ, অলপ মাইণ্ডৰে কিবা এটা কৰোঁ, ঠিক আছে? মোৰ ওচৰত এটা বহুত স্পেচিয়েল বস্তু এটা আছে, চাওঁ খুলি পেলাই। হীৰাৰ টুকুৰা নেকি? হীৰাৰে টুকুৰা, একদম আমেৰিকাৰ পৰা আনিছোঁ হীৰাৰ টুকুৰা এটা, ঠিক আছে? চ' এইটো মই খোলোঁ, খুলি পেলাই চাওঁ, কাগজৰ টুকুৰা, অলপ ভুল হৈ গ'ল, হীৰাৰ টুকুৰা নহয়, কাগজৰ টুকুৰা, ট্ৰাই কৰিছিলে বাৰু, ঠিকে আছে, বহুত স্পেচিয়েল দেই, হাউল হান, কিন্তু এতিয়াই কৈছোঁ, এই টুকুৰা যদি বেয়া হয় আকৌ ঘৰ যাব নিদিওঁ, চব ইয়াতে বহাই থৈ দিম, মায়ঙৰ যাদু নাজানিবও পাৰোঁ, ষ্টিল ফেভিকুইক আছে নহয়। অ'কে, মোৰ ওচৰত আছে এইটো কৰা কাগজৰ টুকুৰা, টুকুৰা এইটো মই চক্ৰলৈ থ্ৰ' কৰিম, 1-2, গুড কেচ। এতিয়া তেওঁ ইচ্ছামতে তোমালোকৰ ফালে দলিয়াই দিব, ঠিক আছে, ঘূৰি পেলাই বেগটো দি পেলাই নিজৰ, ঠিক আছে, তাৰ আগতে সুধি লওঁ, ইয়াত আই লাভ ইউ, আই মিছ ইউ এইবিলাক লিখা নাইতো,
মই তোমাক মাৰ খোৱাৰ কোনো প্লেন কৰা নাই আৰু পিছফালে বিশেষকৈ ল'ৰাই বহি আছে, ল'ৰা গাত পৰিলেও দিগদাৰ আছে, ছোৱালী গাত আজিকালি দুইফালে দিগদাৰ, আগতে বাৰু অকল ল'ৰা আছিল ছোৱালী আছিলে, আজিকালি ল'ৰাৰ গাত পৰিলেও দিগদাৰ, মই বিশ্বাসত মাৰো, বিশ্বাস মোৰ বিশ্বাস আছা, এইফালে ঘূৰি দিয়া, লাহেকে মাৰি দিয়া, যাতে কোনোবা এজনে কেচ কৰিব পাৰে, ঠিক আছে, কোনোবা এজনে কেচ কৰিবা, যেতিয়া মই ওৱান টু থ্ৰী কম তেওঁ থ্ৰ' কৰিব, কোনোবা এজনে ধৰিলে হ'ল, ঠিক আছে, ওৱান টু থ্ৰী গ' বঢ়িয়া, মই ঘূৰিব পাৰোঁ, অঁ ঘূৰি দিয়া, অ'কে, তুমি আহি যোৱা ওচৰলৈ, এইটো হাতখন দিয়া, তোমাৰ কি নাম, তোমাৰ আনিছুল ইছলাম, আনিছুল ইছলাম, তুমি এইখিনি লাগিব, ঘৰ চিঙিমাৰি, চিঙিমাৰি, বঢ়িয়া, চ' কেনেকুৱা লাগিছে প্ৰগ্ৰেমটো, বহুত ভাল লাগিছে, আজি নিউজ এইটিনৰ ইমান ধুনীয়া এটা প্ৰচেষ্টা, যাদুক অলপ ওপৰলৈ হেৰি কৰিবৰ কাৰণে ধুনীয়াকৈ মাইক্ৰ'ফোনটো মাইকটো দিয়া, মাইকটো লৈ লোৱা তুমি, ইমান দিন মানুহৰ মুখতে শুনিছোঁ মানে যাদুবিদ্যা আৰু আজি প্ৰেক্টিকেলি আমি দেখা পাই আছোঁ, সেইকাৰণে বহুত ভাল লাগিছে, আজি ভাল লাগিছে ন, বঢ়িয়া, আৰু মই বিচাৰোঁ যে এই যাদুৰ প্ৰতি ইউথখিনি যাতে এট্ৰেক্ট হয়, মই সদায় ইউথক এপিল এইকাৰণে কৰোঁ যে যদি ইউথখিনি এট্ৰেক্ট নহয় সেই বিদ্যাটো কেনে আঁকোৱালি ল'ব, হয়নে, আজিকালি চবকে গীটাৰ এখন লাগে, চব মানে ইফালে পাৰফৰ্মেঞ্চ হ'ল, আগদিনাখন ধুনীয়া ৰক কনচাৰ্ট, পিছদিনাখন মাক বাপেকক একদম দম দি গীটাৰখন ল'লে, এসপ্তাহ বজাব, আঙুলি বিষাব, পেলাই থৈ দিব, ঠিক আছে, চ' সেইটো নহয়, যদি তুমি কিবা এটা বস্তু শিকিছা তো সেই বস্তুটো মন দি লাগা, ভালকৈ লাগা, যিয়ে হওক, আমাৰ ঘৰত কোনো মেজিচিয়ান নাছিলে, ষ্টিল মই মেজিকত ইণ্টাৰেষ্ট আছিলোঁ, চ' মই সেইটো কৰি গ'লোঁ আৰু মোৰ 24 ইয়াৰ্ছ ৰানিং মেজিকতে হ'ল, ক্লাছ ফ'ৰৰ পৰা মই কৰিছোঁ, ঠিক আছে, চ' চক্ৰই তোমাক মাৰি দিলে, তুমি ধুনীয়া এটা কেচ ধৰিলা, তুমি আহি গ'লা, এইটো আছিলে মোৰ ছিলেকশ্যন কৰাৰ এটা প্ৰচিডিউৰ, ঠিক আছে, অ'কে, একো নাই এতিয়া এটা থ্ৰ' মানে বলো দিয়ে, মোৰ স্পেচিয়েলটো এনেকৈ মই লৈ আনিছোঁ কাগজৰ টুকুৰাটো, চবে ভাবিব যে এইটো হীৰাৰ টুকুৰা বুলি, একচুৱেলি একো হীৰা চিৰা নহয়, অ'কে, মোৰ ওচৰত এখন কিতাপ আছে, ৰেণ্ডাম কিতাপ এখন দেউতাৰ আলমাৰীৰ পৰা উঠাই লৈ আহিলোঁ, মই মাজতে কৈ লওঁ, মন্দ্ৰাৰ দেউতাই কিতাপ লিখে, লেখা মেলা কৰে, দেউতাই মোৰ কিতাপ লিখে, আগতে বহুত লিখিছে, কবিতা পুথি ট্ৰান্সলেট কৰে বাহিৰা, কিছুমান হেৰি পয়েটৰ ট্ৰান্সলেট কৰে, আৰু ৰিচেণ্টলি এখন তছলিমা নাছৰিনৰ এখন নতুন কিতাপ তেখেতে ট্ৰান্সলেট কৰি ই বুক হিচাপে চাৰ্কুলেট কৰা হৈছে, তোমালোকে যদি ভাল পোৱা কবিতা তছলিমা নাছৰিনৰ সেইখন ই বুক অনলাইন তোমালোকে ডাউনলোড কৰি পঢ়িব পাৰিবা, অ'কে, চ' এখন কিতাপ লৈ আহিলোঁ, এনেই মই কিতাপ কিতাপ পঢ়ি মই বৰ ভাল নাপাওঁ, আৰু কিতাপ পঢ়িলে সদায় মেজিকৰ কিতাপেই পঢ়োঁ মই, কি ক'বা আৰু উপায় নাই, চ' এখন ৰেণ্ডম কিতাপ এখন লৈ আহিলোঁ, দ্য মেজিক অফ থিংকিং বিগ, নাহিবা যে এখন মেজিকৰ কিতাপ, দ্য মেজিক অফ থিংকিং বিগ এখন মটিভেশ্যনেল কিতাপ হয়, পজিটিভ কথা লিখা আছে ইয়াত, কেনেকৈ মটিভেট হ'ব পাৰি, কেনেকৈ সৰু সৰু কামেৰে ভাল এটা কাম কৰিব পাৰি, কেনেকৈ বেলেগক সহায় কৰিলে নিজৰ ভাল লাগে, মনটো পিচ হৈ থাকে, তাৰ এখন কিতাপ, চ' ইয়াত একো নাই, ইয়াত মই এইদৰে কেমেৰাৰে তুমি এফালে আহি যোৱা, এইদৰে মই ৰাফল কৰি যাম, ঠিক আছে, এইদৰে মই যাম, এনেকৈ এনেকৈ তুমি ষ্টপ ক'বা, অ'কে, ছাপ'জ তুমি মোক এইখন পেজ চাবা, ইয়াত ষ্টপ ক'লা, ইয়াৰ ওপৰৰ লাইনটো তুমি পঢ়িবা, ভালকৈ পঢ়িব পাৰিবা ইংলিছ, ইংলিছত ভালটো, মই বহুত বেছি ভাল, ঠিক আছে, ঠিক আছে, চ' এই ওপৰৰ লাইনটো পঢ়িবা, ওপৰৰ লাইনটো পঢ়ি পেলাই তুমি চাবা তাত কিবা অবজেক্ট আছে নেকি, অবজেক্ট মানে এনেকুৱা বস্তু যিটো বস্তু মই আঁকিব পাৰোঁ, ছাপ'জ এই লাইনটোত আছে ছাপ'জ গান, পিষ্টল, এইটো মই আঁকিব পাৰোঁ, হাউচ, হাউচটো আঁকিব পাৰোঁ, চাইকেল আঁকিব পাৰোঁ, পেন আঁকিব পাৰোঁ, কিন্তু তাত তুমি ধৰি লোৱা এয়াৰ, এয়াৰটোতো আঁকিব নোৱাৰোঁ, হা, তো ফিলিংছ এইবিলাক টাইপৰ বস্তু আঁকিব নোৱাৰি, যিবিলাক বস্তু আঁকিব পাৰি সেই টাইপৰ যদি বস্তু পোৱা তেতিয়া তুমি মনত ৰাখি ল'বা, মোক নক'বা, মই কেমেৰাকো দেখাই দিম ক্ল'জকৈ, তোমালোককে তোমালোকেও চাই ল'বা, আৰু সেইটো মোক নক'বা, তুমি জাষ্ট মনত ৰাখি থ'বা, ঠিক আছে, আৰম্ভ কৰোঁ, ইনকেছ যদি তুমি ইয়াত নোপোৱা এই লাইনটো এই পেজটো ইয়াত চাবা, নেপালে ইনকেছ মই আকৌ এনেকৈ কৰিম, প্ৰব্লেম নাই, হা, একো নাই, নেপালেও কথা নাই, আৰম্ভ কৰোঁ, ষ্টাৰ্ট কৰোঁ, তুমি ষ্টপ ক'বা, ষ্টপ, ষ্টপ, ওপৰ লাইনটোত চাই লোৱা, চাই লোৱা, পালে পাবা, নেপালে নাই কোনো কথা নাই, অবজেক্ট, এনি অবজেক্ট, নট ফিলিংছ, নট ইম'শ্যন, নাথিং, এইটো লাইনত তেনেকুৱা নাই ন, আৰু এবাৰ কৰোঁ, ষ্টপ, জলদি, অলপ জলদি ক'বা, ষ্টপ, ঠিক আছে, ওপৰ লাইনটো চাই লোৱা, কিবা আছে মোক নক'বা, জাষ্ট আছেনে নাই, জাষ্ট কিবা অবজেক্ট আছে, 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 পাক্কা আছে, পাক্কা, ঠিক আছে, মই তেতিয়াহ'লে এবাৰ কেমেৰাকো দেখাই দিব বিচাৰোঁ, মই ঘূৰি দিছোঁ, তুমি পইণ্ট আউট কৰি দিয়া যিটো অবজেক্টটো আছে বুলি ভাবিছা, আঙুলটো তাত দি দিয়া, মই নাচাওঁ যাতে কেমেৰাই পাই যায়, এবাৰ ক্লোজ যাম, আকৌ এবাৰ মই নাই চোৱা, জাষ্ট তুমি দেখাই দিয়া ৱৰ্ডটোত, পাইছোঁ, পাইছোঁ, পাইছা না, অ'কে, ঠিক আছে, তো মই বন্ধ কৰি দিওঁ, বন্ধ কৰিব পাৰে,
ঠিক আছে, আমি পেজ নাম্বারটো মনত ৰাখি লৈছোঁ না, আছে ন বহি। সো এখন কিতাপ য'ত নেকি ইমান সোপা পেজ আছে আৰু তুমি ভাবিব পাৰা যে সব পেজ একে নহয়, দেখিছা সব পেজ বেলেগ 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 হয়। তাৰপৰা ৰেফল কৰি যাওঁতে তুমি ষ্টপ বুলি ক'লা, ৰেণ্ডামলি ক'লা, তুমি নাজানা তুমি ক'ত কৈছা, ষ্টপ বুলি ক'লা। আৰু তাৰপিছত তুমি সেই ওপৰ লাইনটোত এটা ৱৰ্ড ছিলেক্ট কৰা, যিটো এটা অবজেক্ট হয়। আচ্ছা, এই অবজেক্টটো আঁকিব পাৰিম মই? ডেফিনেটলি পাৰিব লাগিব, অবজেক্ট হয় যিহেতু, কোনো ফিলিংছ নহয়, কোনো ইম'শ্যন নহয়। অ'কে, মোৰ কিবা মানে চান্স আছে নেকি মই গম পোৱাৰ? কোনোৱে চান্স নাই, একো নাই। নৰ্মেল কিতাপ এখন, তেওঁ ষ্টপ হৈছে, তেওঁ বাচিছে আৰু ৱৰ্ডটো দেখাই দিছে কেমেৰাক, মই নাজানো। এতিয়া মই ট্ৰাই কৰোঁ তেওঁৰ মাইণ্ডৰ পৰা সেই অবজেক্টটো মোৰ মাইণ্ডলৈ ল'বলৈ, ঠিক আছে? তাৰপিছত মই এইখন চাৰ্ট পেপাৰত সেই অবজেক্টটো মই আঁকিব চেষ্টা কৰিম, ঠিক আছে? আৰম্ভ কৰোঁ, অলপ ওচৰলৈ আহা, ধুনীয়াকৈ ঘূৰি দিয়া, স্মাইলটো বৰ ভাল লাগিছে। অ'কে, মই ট্ৰাই কৰোঁ হা, এইবিলাক মাইণ্ড ৰিডিং গেম হয়, চ' এইটো ট্ৰিক নহয়, চ' কেতিয়াবা হৈ যায় কেতিয়াবা নহ'বও পাৰে, চ' মই খোলাখুলিকৈ কৈছোঁ হ'বও পাৰে নহ'ব পাৰে, মই ট্ৰাই কৰি চাওঁ। আচ্ছা, মই অলপ হিণ্ট লাগিব দেই, কাৰণ ইমান ডাঙৰ কিতাপত কি ৱৰ্ড ভাবিছে মই কোনো একদম আইডিয়া কৰিব পৰা নাই, সঁচা কথা কৈছোঁ, মই কোনো এক্টিং কৰা নাই। চ' খোৱা বস্তু নে নোখোৱা বস্তু এইটো কোৱা খালি? মই ক'ম নে অডিয়েঞ্চে ক'ব? যিকোনো এটা ফ্ৰীলি, খোৱা বস্তু আছিলে নোখোৱা বস্তু? নোখোৱা বস্তু ন, নোখোৱা বস্তু। বহুত হেভি বস্তু নে একদম লাইট বস্তু? লাইট বস্তু, লাইট বস্তু, নোখোৱা বস্তু আৰু লাইট বস্তু। মই চিপছ বুলি ক'ম বুলি ভাবিছিলোঁ, সেইটো মাৰি থৈ দিলে ৰাস্তাটো। অ'কে, মই আঁকিব চেষ্টা কৰোঁ, ঠিক আছে? অ'কে, একো নক'বা, বস্তুটোৰ নাম নক'বা, অলপ মিলিছেনে নাই মিলা? কি প্লিজ, আৰু মোক তোমালোকে মোক যোগ কৰিছা ন, অলপো নাই মিলা? নাই মিলা, অলপ অলপ চিন্তা কৰিছা, অলপ কিবা এটা মিলিব পাৰে, অলপো নাই মিলা, একদমেই মিলা নাই? এতিয়া এতিয়াও মিলা নাই? এতিয়াতো মিলিছে চাগে, এতিয়াও মিলা নাই? মই কি চাৰ্কেল শ্বেপৰ নহয় নেকি? এ হে চে চে, ৰ'বা ৰ'বা ৰ'বা, এনেই টাইম খাই আছোঁ দেই, গম পোৱা নাই আজি কি হয় মোৰ। হা হৈছেনে নাই হোৱা? নাই হোৱা, পাক্কা নাই হোৱা? কিন্তু এইটো কিবা এটাৰ লগততো মিল আছে অলপ, আছে। ভেৰি গুড, ভেৰি ইণ্টেলিজেণ্ট, কাৰ লগত কম নেকি? নাই, মই যিটো ভাবিছিলোঁ তুমি নহয়, ইণ্টেলিজেণ্ট নহয় তুমি, মই তুমি ধৰিব পৰা এতিয়াও নাই, এইটো কিবা মিল আছেনে অকণমান দেৰি আগতে দেখুওৱা কিবা বস্তুৰ লগত? আছে, লগত এইটো মিল আছে, এটা বল দিছিলোঁ নহয় মই, ধুনীয়া বল এটা মাৰি দিছিলা, তুমি ধৰিছিলা, বলটো ক'ত আছে? অ' তোমাৰ হাততে আছে, তুমি কোৱা নাই কিয়, বেলেগে কৈ দিছে, ক'বা, স্মাৰ্ট ফৰৱাৰ্ড, সদায় আগত যাবা। তো এই বলটোৰ লগত মিল আছেনে? তেৰা মেৰা বেকা তেৰা কিবা কিবি হৈ আছে ন, হয়নে? চ' এইটোৱে মোৰ আচলতে প্ৰেডিকশ্যন আছিলে, ৱৰ্ডটোতো মই ধৰিবই নোৱাৰিলোঁ, এইটো অসম্ভৱ কথা, ইমান ডাঙৰ কিতাপৰ মাজত আচলতে এই বলটোৰ নিচিনাকৈ মই এইটো আঁকিছিলোঁ, মই মানে আচলতে ঠগিছিলোঁ। থেংক ইউ চ' মাছ, ৰ'বা ৰ'বা ৰ'বা, ৱেইট ৱেইট, এই বলটোতো মই দি দিলোঁ, বলটো খুলি চাওঁ ইয়াৰ ভিতৰতনো কি আছে, নে কি কোৱা, হয়নে? মানুহটো স্মাৰ্ট আছে কিন্তু অলপ লাজ কৰিয়া। ফৰ দ্য ফাৰ্ষ্ট টাইম, ফৰ দ্য ফাৰ্ষ্ট টাইম একেলগে আমি ক'ম, তেওঁ ছিলেক্ট কৰা
ৱৰ্ডটো কি আছিলে ৰেডি ৰেডি ওৱান টু থ্ৰী কি আছিলে পেঞ্চিল পেঞ্চিল হয়নে থেংক ইউ চ' মাছ চ' এইখন তোমাক চুভেনিৰ হিচাপে দিছোঁ এখন লৈ যোৱা তোমাৰ কামত আহিব দেই আকৌ লগ পাম থেংক ইউ চ' মাছ কেনেকুৱা লাগিলে ক্লেপ এটা দিয়া থেংক ইউ মই ভাবি আছিলোঁ মনডা ফচিল আজি ইয়াত নোৱাৰিলে যেতিয়া বেলেগ বেলেগ কিবা আঁকি আছে মই একদম ভাবি আছিলোঁ আজি ফচিল মতা হাউ মানে কেনেকৈ পচিবল কেনেকৈ বিভিন্ন বস্তু সোমাই আছে মই অলৰেডি কৈছোঁ টেকনিক আছে ট্ৰিক্স আছে এইটো মোৰ এটা টেকনিক আছিলে ৱাৰ্কশ্বপ টেকনিক কিন্তু টেকনিকবিলাক ইমান হাইলি ডিজাইন আৰু হাইলি স্কিল হয় সচৰাচৰ মানুহে এইটো ঢুকি নাপায়গৈ বহুত ৰিচাৰ্চ কৰি ওপৰত ডাঙৰ ডাঙৰ ক্ৰিয়েটৰবিলাকে এইবিলাক বনায় আমি মেজিক কৰোঁ আমি যিবিলাক প্ৰপছ ইউজ কৰোঁ যিবিলাক কনচেপ্ট ইউজ কৰোঁ কোনোবা এটা বনাব লাগে ন ত' এনেকুৱা ক্ৰিয়েটৰবিলাক তাত বহি আছে আমেৰিকাত হাঁ ইউ এছত বহি আছে তেওঁলোকে সেই ক্ৰিয়েট কৰে এটা মেজিক ক্ৰিয়েট কৰি পেলাই এই যে এই বস্তুৰ কনচেপ্টটো এইটো তাৰপাছত তুমি তাক মডিফাই কৰি এতিয়া মই সেই কনচেপ্টটো কিতাপত ইউজ কৰিছোঁ তুমি সেইটো কনচেপ্টটো তোমাৰ নোটত ইউজ কৰিব পাৰা কাৰ্ডত ইউজ কৰিব পাৰা বেলেগ বেলেগ জেগাত ইউজ কৰিব পাৰা কনচেপ্টটো সিহঁতে চেল কৰে মানে আপোনাৰ প্ৰথম মেজিকটো কি আছিলে একদম ফাৰ্ষ্ট একদম যেতিয়া আৰম্ভ কৰিছিলে একদম প্ৰথম মেজিক যিটো মই আছিলে মোৰ আচলতে নহয় এইটো এটা ফানি ইঞ্চিডেণ্ট দেই ফানি ইঞ্চিডেণ্ট এনেকৈ মেজিকৰ প্ৰতিটো দূৰ দূৰলৈকে আমাৰ ঘৰত কাৰো মানে সম্পৰ্ক নাই তো দেউতা এবাৰ চেন্নাই যাওঁতে দেউতাই দেখিলে যে ৰেল ষ্টেচনত যে কিতাপ পোৱা নাই ন এখন বুক এখন পালে মেজিক ট্ৰিক্স মোলৈ পঠিয়াই দিলে আৰু মই কিতাপৰ প্ৰতি মোৰ বিভিন্ন মানে বিৰাট এলাৰ্জি হাঁ কিতাপ কেতিয়াও নপঢ়োঁ যিটো যেতিয়াও মই সেই এতিয়াও মনত আছে মোৰ ব্ৰাউন কালাৰৰ এটা কামত পঠিয়াইছে এতিয়া মই ফালিছোঁ ল'ৰা এটা কাৰ্ডখিনি লৈ আছে এনেকৈ 101 মেজিক ট্ৰিক্স সেইখন দেখি মই চিঞৰি দিছোঁ মানে কিতাপ দেখি মানে ইমান এক্সাইটেড হোৱা চাগে সেইটোৱে প্ৰথম কিতাপ আছিলে তো সেইখন পঢ়িছোঁ তাত এটা হেৰি আছিলে ট্ৰিক আছিলে পইচাই কান্দে বুলি পইচাই কান্দে পইচাটো এনেকৈ দেখায় অডিয়েঞ্চক তো এনেকৈ ধৰি পেলাই পইচাটো যে দেখায় অডিয়েঞ্চক এইটোত আছে পইচা চেপি দিয়ে পইচাটো কইনছটো চেপি দিয়ে আৰু লগে লগে টুপ টুপ টুপকৈ পানী পৰি আহে চ' সেইটো আছিলে পইচাই পইচাৰ কান্দোন বুলি ট্ৰিকটো আছিলে তো সেইটো মোৰ প্ৰথম মেজিক আছিলে সেই মেজিকটো আমি চাব পাৰিম নেকি এতিয়া আজি আজি সেইটো মোৰ কাৰণে প্ৰিপেয়াৰ হৈ অহা নাই এইটো একদম এমেচিয়ৰ লেভেলৰ মেজিক হয় তোমালোকক মই শিকাই দিব পাৰিম এবাৰ এখন গাড়ী দেখিছোঁ গাড়ী মানে এখন সৰু সৰু ল'ৰা ছোৱালীয়ে চলোৱা গাড়ী আৰু একদম সৰু সৰু একদম সৰুকৈ বনোৱা ধুনীয়া কিউৰ একদম চলাব পৰা তুমি পূজাত কিনা নেকি অঁ পূজাতে কিনিলো মোৰ গাড়ী বিৰাট চখ এনেকুৱা টাইপৰ এণ্টিক পিচবিলাক বৰ ভাল লাগিলে ক্ৰিষ্টেল কাৰ এখন চ' কিনি ল'লোঁ পূজাতে বঢ়িয়া বঢ়িয়া মই এটা যাদু জানো কিন্তু জানো নাই মই এটা দেখুৱাওঁ যাদু চাবা এইটো আঙুলি এফালে গুচি আহিব চোৱা দেখিছা পাৰিবা হৈছে মই নোৱাৰোঁ এইটো নোৱাৰিবা মই নোৱাৰোঁ মই মই জানো তোমালোকে জানা নেকি যাদু কিবা কোনোবাই কিবা কিবাটো জানিব লাগিব ন সৰু সুৰা যাদু জানা নেকি কোনোবাই হাত ডাঙা গ্ৰাফিক্সৰ ষ্টুডেণ্ট কেইবাজনো আছে তেওঁলোকেতো ভালদৰে জানে তোমালোকেতো গ্ৰাফিক্সতে প্ৰকাণ্ড প্ৰকাণ্ড যাদু কৰিব পৰা দেখোন কুৱেশ্যন কোনোবাই কিবা সুধিবা সুধা উঠা তাৰ নাম ৰাজু অসমত যাদুৰ ভৱিষ্যত কি বুলি ভাবে আপুনি আৰু নৱপ্ৰজন্মক যাদুৰ প্ৰতি আগ্ৰহী কৰাৰ বাবে আপুনি কিবা পদক্ষেপ লৈছে নেকি যাদুৰ ভৱিষ্যত এতিয়া মই অলপ পিছলৈ যাওঁ পিছলৈ যাওঁ এনেকৈ যেতিয়া স্বৰ্গীয় যাদু সম্ৰাট এম হুছেইন জীয়াই আছিলে তেতিয়া আমাৰ অসমখন যাদুৰ কাৰণে এটা বেলেগ এটা যাদুৰ এটা বেলেগ গ্লেমাৰ এটা আছিল কাৰণ তেখেত এনেকুৱা এজন পাৰফৰ্মেঞ্চ আছিলে পাৰফৰ্মাৰ আছিলে যিজনৰ পাৰফৰ্মেঞ্চ চাবলৈ মানে শদিয়াৰ পৰা ধুবুৰী মানুহ বলীয়া হৈ আছিল তেওঁৰ যি গাম্ভীৰ্যপূৰ্ণ ভইচ তেওঁৰ যিটো হেল্থ আৰু যিটো তেওঁৰ হেৰি মানে গোটেই ছেটআপটো ইমান ধুনীয়া আছিলে তো সেই গ্লেমাৰটো আছিলে কাৰণে মানুহ বলীয়া হৈ আছিলে তাৰপিছত তেখেত অসুখ হ'ল তেখেতৰ পিছত তেখেতৰ নিচিনা ইমান গ্লেমাৰাছ এজন মেজিচিয়ান নাইকিয়া হৈ গ'ল তাৰোপৰি কথা আছে যাদু বা এই ধৰণৰ সমাগমবিলাক হোৱাৰ মাজতে আমাৰ অসমৰ চিটুৱেশ্যনটো ইমান বেয়া হৈ গৈছিলে 90s সময়ত বিভিন্ন টেৰৰিজমৰ কাৰণে বা বিভিন্ন সমস্যাৰ কাৰণে চ' মানুহে এই পাব্লিক গেডাৰিংবিলাক নোহোৱা হ'ল বিভিন্ন কাৰণে বহুত ফেক্টৰ্ছ আছে দেই যাদুক এফেক্ট কৰাৰ তাত অকল যাদু বুলিয়ে নহয় থিয়েটাৰছ এণ্ড যিবিলাক আমাৰ গেডাৰিং হয় পাব্লিক গেডাৰিং সেইবিলাক অলপ কনষ্ট্ৰেইন হৈ গ'ল অলপ বন্ধ হৈ গ'ল চ' যিটো কাৰণে যাদু এফেক্ট হ'ল তাৰপিছত যাদুটো কম কম মানে প্ৰায়ে লুপ্ত নিচিনাই হৈ গৈছিলে দুই এজনৰ বাহিৰে তাৰপিছত ইউথখিনিৰ মাজত বহুতকেইজনে চেষ্টা কৰিলে ময়ো তাত যোগদান কৰিলোঁ তাত নতুন মানুহক এপিল কৰিব পৰা নতুন মানুহে ভাল পাব পৰা ইয়াং ইউথখিনিয়ে ভাল পাব পৰা বস্তুখিনি আমি তাত সোমোৱাই পেলাই
সচৰাচৰ ইউজ কৰা বস্তুৰ লগত আমি সেইটো কলাবৰেট কৰি কৰিলোঁ। গতিকে এতিয়া তুমি মোক সুধিছা যে তাৰ ভৱিষ্যত আৰু তাৰ কাৰণে মই কি পৰিকল্পনা হাতত লৈছোঁ। চ' মই অকণমান দিনৰ আগতে এইটোৱে ক'লোঁ যে ইউথক এপিল কৰা, ইউথৰ পৰা বস্তু লৈ পেলাই মোবাইল লৈ হোৱাটছআপ ফেচবুক বা ইনষ্টাগ্ৰামত যদি মই মেজিক কৰিছোঁ তেওঁলোকে ৰিলেট কৰিব পাৰিব ন, মনতে এইটো কৰিলে দেখোন ভাল লাগে, মেজিকটো মডাৰ্ণ হৈছে, মডাৰ্ণ হৈছে, মডাৰ্ণ হ'লেহে ভৱিষ্যতটো একজেক্টলি চব বস্তু আপগ্ৰেড হৈছে নাই, চব বস্তু আপগ্ৰেড হৈছে আমাৰ, চ' মেজিকটোনো কিয় আপগ্ৰেড নহ'ব। চ' তাক আপগ্ৰেড কৰি ইউথৰ মাজত বিলাই দি পেলাই ইউথে যদি একচেপ্ট কৰি লয়, আজি মই দেখাইছোঁ তাৰ ইয়াৰ দহজন যদি আছে মানুহ, এজনে যদি ভাল পায় তেওঁ যদি কাইলৈ মোৰ ওচৰত আহি শিকে তেওঁ আৰু দুজনে শিকাব, ঠিক তেনেকৈ প্ৰসাৰটো হ'ব। একদম একদম। আৰু আপোনাৰ এখন ইনষ্টিটিউট, মোৰ এখন ইনষ্টিটিউট আছে যাদু শিকায়, বেলতলাত এখন ইনষ্টিটিউট আছে মোৰ, নৰ্থ ইষ্ট মেজিক একাডেমি। চ' তাত তোমালোকে যদি কোনোবা ইণ্টাৰেষ্টেড হয় বা তোমালোকৰ যাদু শিকা, সৰু সৰু যাদু ক'ৰবাত আমি চব তাত ভালকৈ চব শিকাই যায়, অকল যাদু নহয় টোটেল বডি লেংগুৱেজ, হাউ টু ইণ্টাৰেক্ট উইথ পিপল, কথা কেনেকৈ পাতিব লাগে, চকুৰে কেনেকৈ চাব লাগে, কি পিন্ধিব লাগে, কেনেকৈ থিয় চব শিকোৱা যায়। তাৰ পৰা তুমি ওলালে এজন মেজিচিয়ান নহ'লেও এজন ভাল লেকচাৰাৰ, পাৰফৰ্মাৰ বা ষ্টেজত কথা ক'ব পৰা মানুহ হ'বা। ডেফিনেটলি, মই কালি কৈছিলোঁ কিবা কিবি মনত পৰিছেনে? অ'কে, দেন আমি আৰু এটা মেজিকত যাওঁ। ঠিক আছে, আমি এটা মেজিক কৰোঁ। এইখন যিখন তুমি কথা ক'লা গাড়ীখনৰ কথা, তো এই পূজাত কিনা গাড়ীখনে এটা মেজিক কৰোঁ নে কি? একদম ঠিক আছে, তো এটা তোমাৰ লগতে কৰোঁ, বহি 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 কাট এটা কৰি লৈছোঁ। অ'কে, অ'কে, যাদুৰ ক্লজ আপৰ পৰা ক'ৰ পৰা যাম, ক্লজ আপ, অ'কে, 3, 2, 1 গ' অ'কে, মই যাম। অ'কে, এবাৰ তোমালোকৰ লগত নহয় মোৰ লগত, এবাৰ এখেতৰ লগত কৰোঁ। ঠিক আছে, চ' তোমাৰ গাড়ীখন অতনিৰ পৰা চকু আছিলে, একদম ঠিক আছে, বৰ কিউট গাড়ী ন, কিউট গাড়ী লাগি, দেখি ভাল লাগিলে কাৰণে মই পূজাতে কিনি ল'লোঁ। চ' মোৰ ওচৰত এযোৰ ডেক আছে, নৰ্মেল কাৰ্ড ডেক, চব কাৰ্ড বেলেগ বেলেগ, একদম চাব পৰা, কোনো গড়বড় চব ঠিকে আছে, একো নাই, ঠিক আছে। এইটো তুমি শ্বাফল কৰি দিয়া, মিক্স কৰি দিয়া, এনেই অভ্যাস আছে মোৰ, চৰি চৰি, অভ্যাস আছে বুলি কওঁতে উল্টাই দিলে। চ' ভালকৈ মিক্স কৰাৰ পিছত আমি ট্ৰিকটো আৰম্ভ কৰিম, অভ্যাস ইমানো নাই আৰু, এই বঢ়িয়া, পুৰা গম পোৱা গৈছে যে একদম দেৱালী আহি আছে নহয়, এতিয়া মানে আৰু লাগি যাবলৈ পায় আৰু। চ' আই হেভ এ ডেক and all the cards are completely different, okay? Katirim. Acha ezur dekot kekhon card thake kiman thake na jana ezur dekot 52 khon card thake, thik ase, tare 26 khon ronga aru 26 khon kola, thik ase, to ami tare ekhon card select korim, ami ei dore refill kori jam, স্প্ৰেড কৰি যাম, ষ্টপ, ইউ ষ্টপ মি এনিৱেৰ, তুমি চব ষ্টপ কলা, মই টানি উলিয়াই দিম, তো কাৰ্ডখন তুমি চাই ল'বা, চাই ল'ম, চবকে দেখাই ল'বা, মোক দেখাব নালাগে, আৰম্ভ কৰোঁ, অ'কে, ষ্টপ, এইখন কাৰ্ড, ইয়েছ, টানি উলিয়াই দিওঁ, নহয় চৰি, আৰু এবাৰ কৰোঁ, আগৰ এবাৰ স্প্ৰেড কৰি দিওঁ, ষ্টপ মি এনিৱেৰ, ষ্টপ, এইখন কাৰ্ড, ইয়েছ, টানি উলিয়াই দিওঁ, অ'কে, তুমি চাই লোৱা, অঁ চালোঁ, মই নাচাওঁ, তুমি কেমেৰাকো দেখাই দিয়া কাৰ্ডখন, কেমেৰাত কেমেৰাত দেখাই দিয়ক, অঁ ইয়েছ পাইছে, পাই গৈছোঁ, অ'কে, সকলোৱে মনত ৰাখিব, ঠিক আছে, চবেই তোমালোকে চাইছা ন, কাৰ্ডখন মনত ৰাখি ল'বা হা, ঠিক আছে, অ'কে, এতিয়া মই মিক্স কৰি দিওঁ কাৰ্ডখিনি আকৌ এবাৰ, এতিয়া মই ট্ৰাই কৰোঁ বিচাৰিবলৈ কাৰ্ডখন, জানিলে চবেই মেজিচিয়ানে এইটোৱে কাম কৰে, এখন কাৰ্ড চাব দিয়ে, তাত চাইনো কৰিব দিয়ে বহুতে, আৰু ভৰাই দিয়ে, আৰু মই ট্ৰাই কৰোঁ বিচাৰিবলৈ চবৰ নিচিনা নাইকি, মই গানো ভাল গাই দেই, কি খাই আহিছিলা তুমি? মই ভাত খাই আছো, ভাতৰ লগত কি আছিল? আজি নিৰামিষ, তাকে গুণ পোৱা নাই, মাছ মাংস একো গম পাইছোঁ মই, অ'কে, ট্ৰাই কৰোঁ আমি, ওৱান বাই ওৱান মই কাৰ্ডবোৰ দেখাই যাম, য়েছ অ'ৰ ন' বুলি ক'বা, যদি তোমাৰ কাৰ্ডখন হয় তেতিয়া তুমি য়েছ ক'বা, আৰু যদি নহয় ন' বুলি ক'বা, চবে একেলগে গমা, ঠিক আছে, আৰম্ভ কৰোঁ, চ' তোমাৰ কাৰ্ডখন মোৰ মতে
এখন আছিল নেকি? ন, এখন নহয়। কিং অফ হার্টস নহয় ন? পাইছে কেমেৰে? এখন নহয়, ঠিক আছে। এখন মই ইয়াত থৈ দিলোঁ, এখন নহয়। আৰু আমি তিনিবাৰ ট্ৰাই কৰিম এইটো, আৰু থ্ৰী টাইমছ ট্ৰাই কৰিম, ঠিক আছে? এখন নহয় নহয়, নহয়। লাষ্ট এবাৰ ট্ৰাই কৰিম, এখনো নহয়। বাপে কেখা। চ' এতিয়া মই তোমাক চান্স দিছোঁ, ইয়াৰ পৰা যিকোনো দুখন কাৰ্ড ৰেণ্ডমলি চুজ কৰা, নেচাবা এতিয়া, য'ৰ তোৰ পৰা দুখন কাৰ্ড ৰেণ্ডমলি চুজ কৰা, এখন দুখন, ঠিক আছে? তোমাৰ যদি লাক খুব বেছি ভাল, তোমাৰ কাৰ্ডখন সেই দুখনত এখন হ'ব পাৰে, আৰু যদি তাতো নাই, তাৰমানে কাৰ্ডখন ইয়াত আছে, সেইটো আমি পিছত চেক কৰিম। মই কি চাম এতিয়া? চ' এতিয়া এখন এখনকৈ তুমি দেখাই দিয়া কেমেৰাক, হয় নেকি? তোমালোকে চাই লোৱা, এখনো নহয়, তাৰ হাতখনো ভাল নহয় মানে। দিয়া এখন মোক দিয়া, দিলোঁ এইখন, এখনো ন হৈছে। এতিয়া এটা কাম কৰোঁ, এই গোটেইবিলাক কাৰ্ড, দুই তিনি চাৰি পাঁচ ছখন কাৰ্ড, ইয়াত আমাৰ ছখন কাৰ্ড আছে, তিনিটা চান্স দিছিলোঁ, ছটা চান্স লৈ ল'লোঁ, মোৰ চাৰিটা আৰু ইয়াক দুটা দিলোঁ, ঠিক আছে? আৰু কোনোবাই ট্ৰাই কৰিব, নকৰে নকৰে, কোনো ট্ৰাই নকৰে, ঠিক আছে, কথা নাই। চ' তাৰমানে ইয়াৰ এখনো তোমাৰ নহয়, তাৰমানে ইয়াত সোমাই আছে তোমাৰ কাৰ্ডখন। এতিয়া মই চাওঁ কাৰ্ডখন উলিয়াবলৈ, চাই দিওঁ আৰু, নুচুৱে বাপেকে এইখিনি। অ'কে, অঁ, এতিয়া মই কি আছিলোঁ কৈছিলোঁ যে যেনেকৈ দেখিছা মেজিচিয়ানে কাৰ্ড এখন চুজ কৰিব দিয়ে, আৰু কাৰ্ডখন চুজ কৰাৰ পিছত অকণমান দিন পিছত চাফল টাফল কৰি মেলি উল্টা পুল্টা কৰি এইখন আপোনাৰ কাৰ্ড বুলি উলিয়াই দিয়ে। আজি কিন্তু কাৰ্ডখন উলিয়াওঁ আমি, যিখন কাৰ্ড চকৰি লৈছিলে, কিন্তু মই নুলিয়াওঁ, সেই গাড়ীখনে উলিয়াব, কেনেকৈ উলিয়াব এইখন গাড়ীয়ে নো কাৰ্ডখন উলিয়াব পাৰেনে? ইয়াৰ না মগজ আছে, না ব্ৰেইন আছে, না কিবা ইনফৰ্মেটিভ কিবা চিপ সোমাই আছে, একো নাই, এখন ক্ৰিষ্টেল কাৰ, দেখিছেনে? আৰু পাৰ কেমেৰাকো মই ক্ল'জলি দেখাই দিওঁ, একদম এখন ক্ৰিষ্টেল কাৰ, মাৰ্চিডিজ মাৰ্চিডিজ বি এম ডব্লিউ চব হয় এইখনতে, নেম প্লেট নাই, খালি পলিউশ্যনো নাই দেই, পলিউশ্যন নাই, পুলিচে ধৰিব এখন। চ' এখন ধুনীয়া এখন কাৰ অগা পিছা কৰি চাব পৰা তুমি, নৰ্মেল হয়, একদম নৰ্মেল হয়, ঠিক আছে? চ' এইখন গাড়ীয়েনো কেনেকৈ তেওঁৰ কাৰ্ডখন উলিয়াব, এটা আচৰিত কথা ন? এখন গাড়ী এনেকৈ গৈ আছে, ইয়াৰ কোনো ব্ৰেইন নাই বা নেজানে কাৰ্ডখন কি হয়। চ' আমি এটা পাৱাৰ দিম, এওঁৰ মাইণ্ডৰ পাৱাৰটো এইখন গাড়ীত ট্ৰান্সফাৰ কৰি দিব, আৰু এইখন গাড়ীয়ে কিদৰে সেই চক্ৰৰ যিখন কাৰ্ড বাচিছে সেইখন উলিয়াই আমি চাম, ঠিক আছে? তোমাৰ কাৰ্ডখন যিখন আছিলে, সেই কাৰ্ডখন তুমি জাষ্ট ভাবা, যে কাৰ্ডখন কি আছিলে, ভাবিছা? ভাবিছা? এতিয়া মই অলপ এখন ঘূৰাই দিওঁ, তুমি এইফালৰ পৰা মানে গাড়ীখন আগা পিছা কৰিব ন, তুমি এই মূৰৰ পৰা তুমি গাড়ীখন এইদৰে লাহে লাহে লৈ যাবা, তুমি এটা আঙুলি ঠেলি পেলাই লাহে লাহে লৈ যাবা, আৰু ইনকেছ যদি তুমি কিবা কনষ্টেণ্ট বা কিবা ফ'ৰ্চ ফিল কৰা বা কিবা ধৰণৰ তুমি টেনশ্যন ফিল কৰা, তুমি তাতে ৰেজিষ্ট নকৰিবা আৰু ৰৈ দিবা, তুমি ইয়াত ধৰিবা আৰু লাহে লাহে এইফালে লৈ যাবা, কেমেৰাত লৈ, কেমেৰাত এইটো ক্ল'জ দিলে হ'ল, ইয়াত ধৰি পেলাই লাহে লাহে গৈ থাকিলে হ'ল, আৱাজো দি দিছে দেই, ছাউণ্ড এফেক্ট, গৈ আছে ধুনীয়াকৈ গৈ আছে, গৈ আছে দেই, কোৱা, আৱাজ দিয়া, আৱাজ দিয়া, টিটিট, অ' ইয়েছ, কি হ'ল আৰু নাযায়, পেট্ৰল শেষ হ'ল, কিয় নাযায় মই নাজানো, কিন্তু সঁচাকৈ নে, ৰিয়েলি নাযায়, চাওঁ পিছফালে কিন্তু আহিছে, পিছফালে আহিছে, ইয়াৰ পৰা নাযায়, আৰে ৰিয়েলি ট্ৰাই কৰা, তুমি কোনোবাই ট্ৰাই কৰিব, আগফালৰ পৰা আহি যাওঁ, তুমি এইটো আগফালৰ পৰা আহি যাওঁ, এই এইফালে ধৰা, আগলৈ নিয়া, কোনোৰ পৰা নাযায়, আৰে আৰু আৰু ট্ৰাই কৰা, আহা, তেল তেল কোনোবাই ইয়ালৈ দি দিছোঁ, আকৌ লৈ যোৱা, নাযায়, ইয়াৰ স্পীড ব্ৰেকাৰো নাই, একেবাৰে ৰাস্তা সমান, ইয়েছ, কৰিবা ট্ৰাই কৰিবা, আহা, এই পিছলৈ আহিছে, তেখেতে স্পীড ব্ৰেকাৰ আছে নেকি চাইছে, লাহেকৈ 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 লৈ যোৱা,
বাস নাযায় নাযায় ওকে আচৰিত ইয়াৰ পৰা বাৰু নাযায় ইয়াত ৰৈ গ'ল ইয়াত আমাৰ তেল শেষল ধৰিলোঁ বা স্পীড ব্ৰেকাৰ আছে ধৰিলোঁ বা ৰাস্তা নাই বুলিয়ে ধৰিলোঁ অ'কে একো নাই চাব পৰা চ' এই গাড়ীখন য'ত ৰ'ল তাৰ নিয়েৰেষ্ট কাৰ্ডখন এইখন হয় ঠিক আছে অলৰেডি আমি গোটেইখন চাইছিলোঁ নিয়েৰেষ্ট কাৰ্ড এইখন হয় আমি অলপ আগুৱাই থওঁ বা অলপ পিছুৱাই থওঁ কেমেৰা দেখা পোৱাকৈ গতিকে এইখনটো নহয় আমি জানোৱেই চ' ইয়াৰ এখনো নহয় কিন্তু সেই গাড়ীখনে যে বিচাৰিব বুলি মই কৈছিলোঁ আৰু তেখেতে গাড়ীখনে গৈ পেলাই তাত কাৰ্ডখনৰ ওচৰতে ৰ'ল এতিয়া আমি জানো সেইখন কাৰ্ড নাছিল বুলি কৈছিলা অলৰেডি মই দেখাইছিলোঁ কিন্তু চাওঁচোন বাৰু গাড়ীখনে কিবা যাদু কৰিলে চাওঁ এখন কাৰ্ডে হয় মই কিন্তু নাজানো মই কাৰণ কাৰ্ডখন দেখাই নাই দেই ইয়াত নাছিলেও প্লাছ গাড়ীখনে ৰখাইছে মই একোৱেই নাজানো এইখনে আছিলে নেকি আৰে হয় নেকি নাই নাই গাড়ী লৰচ নকৰে আৰু লৰচ নকৰে চ' এইটো আছিলে এটা ইম্পৰ্টেড কাৰ মেজিক এটা বহুত ধুনীয়া পিচ অফ মেজিক হয় মোৰ বহুত প্ৰিয় আৰু মই বিভিন্ন চেনেলত যেতিয়া মই ক্লোজ আপ কৰিবলৈ যাওঁ এই খেলটো মই দেখাওঁ মোৰ বহুত প্ৰিয় খেল হয় আৰু মই এইটো বৰ সযতনে ৰাখি দিওঁ ৰিয়েলি থেংক ইউ চ' মাছ সঁচাকৈ সেইটোৱেই মেজিক ন আৰু য'ত আমি আমি শিকিব বিচাৰিলেও শিকিব নোৱাৰোঁ আমি মানি ল'ব লাগিব হয় হয় ছাৰ নমস্কাৰ মোৰ নাম শ্ৰী জ্যোতিপ্ৰসাদ শৰ্মা ইমানখিনি যাদু দেখিলোঁ ভালো লাগিছে তাৰ মাজত এটা কথা অনুভৱ হৈছে যেন আপোনাৰ আৰু আমাৰ মাজত কিবা এটা পাৰ্থক্য আছে সেই পাৰ্থক্যটো কোনখিনিত এতিয়া কুৱেশ্যনটো ভাল লাগিছে পাৰ্থক্য হয়নে তো পাৰ্থক্য বুলি ক'ব গ'লে যদি ভাবিছা মই আগতীয়াকৈ কৈ লওঁ পাৰ্থক্য এটাই আছে আমাতকৈ হেণ্ডছাম আমাতকৈ ওখ হয় একো নহয় তেখেত বেছি হেণ্ডছাম ওকে ওকে ফেচবুকত বহুত ফলোৱাৰ্ছ ইনষ্টাগ্ৰামত বহুত ফলোৱাৰ্ছ চ' কথাটো পাৰ্থক্য বুলি ক'ব গ'লে চোৱা তাত তুমি দুটা মিনিং হ'ব পাৰে এটা হৈছে মই যিখিনি কৰিছোঁ সেইখিনিৰ পাৰ্থক্যটো ভাবিছা নে মনদাই যাদু কৰিছে কাৰণে আমাতকৈ বেলেগ সেইটো এটা হ'ব পাৰে চ' যদি আজি মই এজন গীটাৰী চলোহেঁতেন বহুত এক্সট্ৰাঅৰ্ডিনেৰী ফাষ্ট গীটাৰ বজাওঁ তেতিয়াও মই তোমাতকৈ ব্যতিক্ৰম হ'লোহেঁতেন কিয় মই গীটাৰত এক্সপাৰ্টাইজ কৰিছোঁ হয়নে আজি মই যাদু কৰিছোঁ আজি যদি মই গান গালোহেঁতেন আজি যদি মই ফুটবল খেলিলোহেঁতেন আজি মই যিয়ে নকৰোঁ যদি এক্সপাৰ্ট লেভেলটো পাই গ'লোহেঁতেন যাদুকৰ লেভেল যাদুকৰ লেভেল বুলি ক'লে কি কয় বহুতে নুবুজে হয়নে যাদুকৰ এটা লেভেল হয় আমি কি কওঁ আজি চাব জুবিন দাৰ যাদুকণ্ঠৰ প্ৰগ্ৰেম বা কিবা এটা যাদুকৰী গীত যাদুকৰী এটা লেভেল হয় মানে এটা লাষ্ট পৰ্যায় হয় যাদুকৰী বা যাদুকৰী কণ্ঠ পেলেৰ ভৰিত ছাপোজ যাদু আছে ফুটবল খেলিছে আমি ইউজ কৰোঁ নাই এইটো বহুত চাবলগীয়া কথা যাদুকৰী মানে হি ইজ পাৰফেক্ট সি এটা লেভেল পাই গৈছে যাত নিখুঁত মানে তাক ধৰিব কোনেও নোৱাৰে কিয় যাদুকৰীকো কোনো ধৰিব নোৱাৰে সেইটো এটা লেভেল হয় তো সেইটোৱে মই কৈছোঁ সেই পাৰফৰ্ম মানুহজনে যিজন মানুহে তুমি চাইছা যে আমি পাৰ্থক্য আছে নেকি ডেফিনেটলি আছে সেই মানুহজনে 20-25 বছৰ ধৰি গীটাৰ তাবলা মেজিক যি পাৰফৰ্মিং আৰ্ট নহওক কিয় শিকি আছে সাধনা কৰি আছে প্ৰেক্টিচ কৰি আছে পাৰফৰ্মেঞ্চ কৰি আছে ডেফিনেটলি আছে তাৰ বাহিৰে একো নাই খুব ভাল কথা এটা ক'লে আমি আমি কওঁ জুবিন গাৰ্গৰ যাদুকৰী কণ্ঠ হা আমি কওঁ পেলেৰ যাদুকৰী ভৰি খুদ যাদুকৰজনে বহি আছে গতিকে সেইটো এটা লেভেল হয় মানে চ' সেইধৰণৰ কথা থেংক ইউ চ' মাছ আৰু আপোনাক পাই আমি যথেষ্ট সুখী আজি চোন ক'ৰ পৰা ঘৰ ক'ত কি কথা এফালৰ পৰা কৈ যোৱা নামকেইটা কৈ গ'লে হ'ল নমস্কাৰ মোৰ নাম জীৱন ৰাভা জীৱন ৰাভা ঘৰ ক'ত ঘৰ ৰাণী অ'কে বাহ নমস্কাৰ মোৰ নাম নৱজিৎ গগৈ মোৰ ঘৰ লখিমপুৰ যাদু কৰিব জানো নেকি কৰিব নাজানো চাই ভাল লাগে চাই ভাল লাগে অ'কে নেক্সট নমস্কাৰ মোৰ নাম সঞ্জয় দত্ত মই ধেমাজি সঞ্জয় দত্ত নমস্কাৰ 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 মই সেইজন সঞ্জয় দত্ত নহয় বাৰু নমস্কাৰ মই উজ্জ্বল দত্ত যোৰহাটৰ দত্ত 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 দুই দত্ত দত্ত বেলেগ বস্তু কিন্তু মোৰ নাম আব্দুল আজিজ আহমেদ মোৰ বৰপেটাৰ বৰপেটা তোমাৰ নামটো গম পাই গ'লো নমস্কাৰ মই ৰাজু ৰাজু নলবাৰী নেক্সট নমস্কাৰ মোৰ নাম মধুস্মিতা শইকীয়া মোৰ ঘৰ তিনিচুকীয়া কাকোপথাৰ অ'কে তিনিচুকীয়া কাকোপথাৰ আমাৰ ঘৰৰ ওচৰতে জেগা আছে আপুনি কাকোপথাৰ নেকি নহয় নহয় মোৰ তিনিচুকীয়া তিনিচুকীয়া ধুমধুমাৰ ওচৰতে নমস্কাৰ মোৰ নাম ৰিদীপ সোণোৱাল মোৰ ঘৰ লখিমপুৰত মন্দা আপোনাক বহুত ধন্যবাদ জনাইছোঁ আমাক পোনপটীয়াভাৱে চোৱাৰ সুযোগকণ দিয়াৰ বাবে আগতে যাদু চাইছিলোঁ টিভিত বৰ্তমান মানে ডাইৰেক্ট চাই বহুত ভাল লাগিছে চক্ৰদাকক ধন্যবাদ জনাইছোঁ আমাক এইখন সুযোগ দিয়াৰ বাবে আৰু যিটো কাৰ্ডৰ যিটো যাদু দেখাইছিল তাত আচলতে কাৰ্ডখন নাছিলে
তাৰপিছত আপুনি গাড়ীখন যেতিয়া চলাইছিল সঁচাই বহুত আকৰ্ষণীয় আছিল চাবলৈ, আৰু মানে কেনেধৰণে মানে কেনেকৈ সম্ভৱ আচলতে গাড়ীখন ৰখি গৈছে তাৰ পৰা যোৱা নাই, চবেই মানে চলাই চাইছিলে, তাত কোনো নাই, তাত কোনো নাই, বহুতে মোহাৰিও চাইছে, স্পীড ব্ৰেকাৰ আছে নেকি বুলি, তাত মানে আপুনি কৈছে তেলে কৈছে মানে কেনেকৈ সম্ভৱ অকণ জানিব বিচাৰিছে যদি সম্ভৱ হয় ক'বলৈ, সেইটো সেইটো মানে কি টেকনিকটোতো চোৱা ক'ব নোৱাৰি, কাৰণ যিটো যিটো তোমাৰ মজাটো পাই আছা চকুত, যিটো তোমাৰ উজ্জ্বলতাটো আছে, জানিবলৈ মন গৈছে মানে যাদু চাই মানে জানিব হ'লে তুমি জানিব, সেইটোৱে মই কৈছোঁ জানিব আছে যদি তুমি শিকিব লাগিব, আৰু শিকাটোৱে মই বিচাৰিছোঁ, শিকাটো অসুবিধা এইকাৰণে মই দেখাইছোঁ, মনে বিলাই দিয়াত অসুবিধা নাই, একদম ষ্টুডেণ্ট হ'ব লাগিব, ষ্টুডেণ্ট হ'ব লাগিব, চাই ভাল লাগিছিল, এতিয়া যিহেতু ডাইৰেক্ট দেখিছো ন একদম পোনপটীয়াকে, তো মানে শিকাৰ আগ্ৰহটো আগ্ৰহটো জাগি আছে, সেইটোৱে মোৰ উদ্দেশ্য আচলতে, গতিকে একদম ফ্ৰী হয় চিন্তা কৰিব নালাগে, তোমাৰ লগত কৰিছো মেজিক এটা, নেক্সট, নমস্কাৰ, মোৰ নাম দেৱাশিষ শইকীয়া, মই যোৰহাটৰ, যোৰহাটৰ, নমস্কাৰ, মোৰ নাম শ্ৰী জ্যোতিপ্ৰসাদ শৰ্মা, নলবাৰী জিলাৰ বৰহিমলগ, ধন্যবাদ, এইফালে কৈ যোৱা পটাপট পটাপট, নমস্কাৰ, মোৰ নাম শ্ৰী পূজাশ্ৰী বৰগোহাঁই, ঘৰ লখিমপুৰ, লগতে মই আৰু এটা কুৱেশ্যন কৰিব বিচাৰোঁ, বৰ্তমান সময়ত কিন্তু মোৰ কুৱেশ্যনটো অকণমান সামাজিক হয় হা, বৰ্তমান সময়ত দেখা যায় যে যিবিলাক আমাৰ স্কুল কলেজৰ ষ্টুডেণ্ট আছে আৰু বিশেষকৈ হায়াৰ ছেকেণ্ডেৰীৰ পৰা ডিগ্ৰী কৰি থকা ষ্টুডেণ্টখিনি, তেওঁলোকৰ বহুখিনিত মানসিক চাপত তেওঁলোক বেছি ভোগে, যিহেতু যাদুবিদ্যাটো বৰ্তমান সময়ত আপুনি যিটো যাদুবিদ্যা আমাক দেখুৱাই আছে সেইটো হৈছে চাইণ্টিফিক হয়, গতিকে তেওঁলোকক এইটো ক্ষেত্ৰত আপোনাৰ এই কৌশলেৰে তেওঁলোকৰ কিবা মানে ইম্পেক্ট কৰিব পৰা যাব, যিহেতু আপোনাৰ নিজৰ এখন শিক্ষানুষ্ঠান আছে কিন্তু আমি বা আপোনাৰ ফালৰ পৰা এনেকুৱা কিবা পদক্ষেপ ল'ব পৰা যায় নেকি যে প্ৰত্যেকখন কলেজ বা স্কুলৰ যিখিনি আগ্ৰহী হয় বা তেওঁলোকৰ ওচৰত কুৱেশ্যনটো ভাল, আৰু সেইটো যিটো তুমি কৈছা বিভিন্ন স্কুলত আমি সদায় ছামাৰত আমি কিছুমান ছামাৰ ৱৰ্কশ্বপ কৰাওঁ বিভিন্ন স্কুল কলেজত বিভিন্ন জেগাত আমাক ইনভাইট কৰা হয়, আমি বিভিন্ন সৰু ল'ৰা ছোৱালী কম এজৰ এইবিলাককো কৰাওঁ আৰু হায়াৰ ছেকেণ্ডেৰী স্কুল বা কলেজবিলাকতো কৰাওঁ, তাত কেৱল মেজিক ট্ৰিক্স শিকোৱা নাযায়, আমি মেজিক ৱৰ্কশ্বপ বুলি কওঁ, ধৰি লোৱা দুঘণ্টীয়া ৱৰ্কশ্বপ থাকে আমাৰ তিনিদিনৰ, তাত কেৱল মেজিক ট্ৰিক্স শিকোৱা নাই, অকণমান আগতে মই কৈছিলোঁ যে সেই মই কৈ আছোঁ যে তাত সেইটোৱেই কনচেনট্ৰেশ্যন যিটো মই ক'লোঁ, সেই কনচেনট্ৰেশ্যন তুমি মেজিকত লগোৱা, তুমি পঢ়াত লগোৱা বা বেলেগ তুমি ফিল্ডত লগোৱাটো তোমাৰ কথা, তুমি কনফিডেণ্ট হ'ব লাগিব, তুমি চকুৰে চাব লাগিব, আমি পাৰ্চনেলিটি ডেভেলপমেণ্ট, এক্সেক্টলি পাৰ্চনেলি ডেভেলপমেণ্টটো হোৱাৰ পাছতে তুমি এটা ভাল পাৰফৰ্মাৰ হ'বা, তুমি যদি ষ্টেজত আহিলে তোমাৰ হাত ভৰি কঁপে, তুমি যদি তললৈ চাই থাকা মানুহক চকুৰে চকু মিলাব নোৱাৰা, তুমি মানে ফুটি ক'ত আহিব বস্তুটো, ক'ত নথম লাগিব, বহুতে কয় মোৰ মনদাৰ ছাৰ বোলে মোৰ হাত ঘামে, তো হাত ঘামটো বেলেগ কাৰণে নাই, এনেইতো নেঘামে, নাৰ্ভাছনেছ, সেইবোৰ গোটেইবিলাক আমি শিকোৱা যে কেনেকৈ ডিল কৰিব লাগে, আৰু সেইটো তাৰ ষ্টুডেণ্টবিলাকৰ পঢ়াৰ ক্ষেত্ৰতো বহুত সহায় হয়, আমি সেইটো মানে শিক্ষানুষ্ঠানবিলাকত আমি পাৰ্মানেণ্ট মানে যিবিলাক আমাৰ যিবিলাক বিষয়বস্তু আছে ন পঢ়াৰ যিবিলাক ছাবজেক্ট আছে তাৰ লগত আমি যিহেতু এটা চাইকলজি হয় গতিকে তাৰ লগত আমি মানে ইনক্লুড কৰিব নোৱাৰোঁ নেকি, পাৰোঁ ডেফিনেটলি পাৰোঁ, মই এপ্ৰ'চো কৰিছোঁ এতিয়া নকৰেনো কি কৰিব কোৱা, অ'কে নেক্সট কেচি চলাই দিম মই, মোৰ নাম শ্ৰী উপাসনা পৰাশৰ, মই গুৱাহাটীত থাকোঁ, উপাসনা পৰাশৰ, উপাসনা নেক্সট, নমস্কাৰ, মোৰ নাম শ্ৰী তনুশ্ৰী জৈগা, মই গহপুৰ, নমস্কাৰ, মোৰ নাম সমৰেন্দ্ৰ ভৰালী, মই নাৰেঙ্গীৰ পৰা আহিছোঁ, নমস্কাৰ, মোৰ নাম বনাশ্মী বৰা, মই গুৱাহাটী, নমস্কাৰ, মোৰ নাম ৰিখামণি ৰাভা, মই গোৱালপাৰাৰ পৰা আহিছোঁ, আজি বৰ অসমখন ইয়াতে পাইছোঁ, নমস্কাৰ, মোৰ নাম টিংকুমণি দেৱী, মই গুৱাহাটীৰে হয়, এই সুযোগতে চক্ৰদা আৰু মন্দা দুয়োকে অশেষ ধন্যবাদ, আজি প্ৰথমবাৰৰ কাৰণে এনেকৈ যাদুটো সন্মুখৰ পৰা একদম ওচৰৰ পৰা চাব পাৰিছোঁ, লগতে মন্দাৰ লগত অলপ হ'লেও এটা যাদুত অকণমান হ'লেও সহায় কৰিব পাৰিছোঁ, অশেষ ধন্যবাদ, তুমিয়ে কৰিছা যাদু, মই একো কৰা নাই, প্ৰথমটো তুমিয়ে কৰিলা, সেইকাৰণে আৰু এবাৰ মন্দাক বহুত বহুত বেছি ধন্যবাদ, থেংক ইউ সো মাচ, নমস্কাৰ, মোৰ নাম পূৰৱী কলিতা, মোৰ ঘৰ সোণাপুৰ, আৰু আপোনাৰ যাদু চাই সঁচাকৈ ভাল লাগিছে, আজি ইমান ওচৰৰ পৰা মই কেতিয়াও যাদু চোৱা নাই আৰু মই কেতিয়াও ষ্টেজতো যাদু চাই পোৱা নাছিলোঁ, আজি মোৰ কাৰণে প্ৰথম আৰু শিকিবলৈ আগ্ৰহী হৈছোঁ বহুত যাদু, থেংক ইউ সো মাচ, থেংক ইউ, যদি ভাল লাগে পাৰা, যাদুত গ্লেমাৰ আছে বুইছা, নহয় নহয় যাদুত গ্লেমাৰ নাই, ভুল কথা কৈছে, নাই নাই নাই, সবতে গ্লেমাৰ আছে, যাদুত গ্লেমাৰ আনিব লাগিব, আমি আনিব লাগিব, আহিব, আহি আছে, যিহেতু মনহঁত আছে, মন্দা দাদা বুলি মই এনেই মন বুলি কৈ আছোঁ কিন্তু মোতকৈ ডাঙৰ মন্দা বুলি মাতিব লাগে, নেক্সট আহোঁ, এইবাৰ এইবাৰ কিবা এটা অলপ ভয় লগা অলপ ডেঞ্জাৰাছ কিবা এটা কৰা যায় ন,
কিবা এটা কৰোঁ ডেঞ্জাৰাছ। সবকে সাহসী ছোৱালী কোনজনী? একদম আগতে হাত উঠাইছে তাই। সাহসী ছোৱালী এজনীৰ লগত সাহসী এটা এক্ট কৰা যায়। একদম সাৱধান। কি নাম আছিলে তোমাৰ? তনুশ্ৰী হাজৰিকা। পঢ়ি আছা তুমি ন? কিমান সাহসী তুমি? মাইকটো দিয়া। সাহসী আৰু। ঠিক আছে, অ'কে। চাইছা এতিয়ালৈকে যিবিলাক কৰিছোঁ, অলপ ফান, অলপ মাইণ্ড গেম, অলপ প্ৰেডিকশ্যন, এই টাইপৰ মেজিক কৰি আছোঁ। এতিয়া অলপ কিবা অলপ ডেঞ্জাৰ টাইপৰ এক্ট এটা কৰোঁ। জেনেৰেলি এইটো এক্ট মই য'তে ত'তে নকৰোঁ, কিন্তু যিহেতু আজি আমি স্পেচিফিকেলি মেজিকৰ ওপৰতে আমাৰ ইমান দীঘলীয়া এটা প্ৰগ্ৰেম অনুষ্ঠান হৈছে, তাত মই মেজিকৰ বিভিন্ন টেষ্ট দিব বিচাৰিছোঁ। কিছুমান হাঁহি উঠা ফানি, কিছুমান চাইক'লজিকেল, কিছুমান ডেঞ্জাৰ, চব টাইপছৰ টেষ্ট দিব বিচাৰিছোঁ। মানে ঝালমুৰি টাইপৰ, চব মিছল টাইপৰ, হয়নে? চ' আগফালে চোৱা, আগফালে চোৱা, এইফালে নাচাবা দেই, আগফালে চোৱা, আগফালে চোৱা, এইফালে চালেই দিগদাৰ হ'ব। আচ্ছা, মোৰ ওচৰত কেইটামান কফি কাপ আছে, নৰ্মেল কফি কাপ। কফি খাওঁ আমি, পানী খাওঁ, বিভিন্ন খাওঁ। চ' এই কফি কাপকেইটাৰ পৰা তুমি যিকোনো চাৰিটা কফি কাপ চুজ কৰি লোৱা। চব একেই হয়, তথাপিও তোমাক মই ফ্ৰীডম দিছোঁ, তুমি ইয়াৰ পৰা চাৰিটা কৰি লোৱা। ভাল ভাল চাই চাৰিটা কাপ কৰিলে হ'ল। হ'ল, এইটো তোমাৰ, তুমি চুজ কৰি লৈছা। মই তেওঁক কিয় চুজ কৰিব দিছোঁ, কাৰণ বহুতে ক'ব পাৰে ন, মন্দাৰ কিবা স্পেচিয়েল টেকনিক থাকিব পাৰে, সেইকাৰণে তুমিয়ে কৰা মানে। আৰু জেনেৰেলি মই ষ্ট্ৰীট মেজিক কৰিলে কি কৰোঁ, এই কাপকেইটা মই দোকানতে থাকে নহয়, দোকানতে গৈ পেলাই তাৰ পৰা কিনি আনি কৰোঁ মানে। তেতিয়া আৰু অথেণ্টিক লাগে বস্তুটো, যে কোনো এটা টেকনিক নাই। অ'কে, এই চাৰিটা কাপ মই ইয়াত থৈ দিওঁ। ঠিক আছে, এই চাৰিটা কাপ। তুমি সাহসী ছোৱালী, ঠিক আছে। কেতিয়াবা কাৰাটে কুংফু খেলিছানে? নাই খেলা, তথাপিও হাতখনটো অলপ জোৰ আছে চাগে। অ'কে, তুমি এনেকৈ মাৰি পেলাই এটা কাপ ভাঙিব পাৰিবানে? ডেফিনেটলি পাৰিবা। আৰু এইটা নাভাঙিবা দেই, তোমাৰ ছিলেকশ্যন হয়। ইমান জোৰ মাৰি দিবা, জাষ্ট কাপটো ভঙাকৈ মাৰিলে হ'ল, জাষ্ট ভাঙি মাৰি দিয়া। জোৰছে? নহ'ব, জোৰ নাই, এনেকৈ নহয়। চোৱা, মাৰিব দিলে এনেকৈ মাৰিব লাগিব, ঠিক আছে, এনেকৈ মাৰিবা, নাভাঙিবা এইখন। চ' এনেকৈ স্মেশ হৈ যাব লাগিব, একদম চেপেটা হৈ যাব লাগিব। চ' তো তোমাৰ আজি ডেঞ্জাৰ গেমটো এইটোৱে, যে তাই একদম এনেকৈ কৰি ভাঙি দিব লাগিব। সেইটোৱে ডেঞ্জাৰ গেম, ইজি ন? কিবা চিন্তা কৰি আছা? নাই কৰা। এইটো কি ডেঞ্জাৰ গেম হয় নাই? এইটো ডেঞ্জাৰ গেম হ'বৰ কাৰণে আমি খেলটোৰ ওপৰত অলপ গাৰ্নিছ কৰি দিওঁ। আমি যেতিয়া এটা বস্তু বনাওঁ, তাৰ ওপৰত কি কৰোঁ, গাৰ্নিছ কৰোঁ ধুনীয়া লাগিবৰ কাৰণে, কিবা পিঁয়াজৰ কাটি পেলাই, গাজৰ কাটি পেলাই। তো ইয়াত এটা কাম কৰোঁ, এই টুকুৰা, কাঠৰ টুকুৰা এটুকুৰা কাটি পেলাই অলপ গাৰ্নিছ কৰি দিওঁ। কিন্তু প্ৰব্লেমটো কি আছে, ইয়াৰ পিছফালে এটা গজাল আছে। এতিয়া তাই ধোঁৱাটো ওলাইছে। সাহসী কোন? মই ডাইৰেক্ট দিছোঁ নহয়, এতিয়া গম পাইছে, মিছাকৈ হাতখন দাঙিলোঁ, তাৰ তলত থাকিব এতিয়া। এতিয়া সেই কাপকেইটা তুমি সেইধৰণে মাৰি স্মেশ কৰিব লাগিব, কিন্তু এইটো ক'ত আছে আমি গম নাপাওঁ। চকু মুদি তুমি মাৰিব লাগিব, চকু মুদি মাৰিব লাগিব। পাৰিবা? পাৰিবা? এইটো সঁচা দেই, কোনো স্প্ৰিং নাই, চাই লোৱা, সঁচা গজাল, কোনো স্প্ৰিং নাই। কাৰোবাৰ যদি সন্দেহ হৈছে চেক কৰি চাব পাৰে, হেঁচি চাই লোৱা, চেক কৰি চাব পাৰি, জোৰ দিয়া, কোনো হেৰি নাই, জাষ্ট মই গজালটো ভৰাই লৈ আনিছোঁ। হৈছে? এইটো কোনো স্প্ৰিং টাইপৰ বোলে সোমাই যাব এই টাইপৰ নাই। আৰু এইটো বহুত ৰিস্কৰ খেল, আকৌ সুধিছোঁ, 18 বছৰ বয়স ওপৰত নে তোমাৰ? তেতিয়াহ'লে খেলিব পাৰিবা। চ' এইটো ডক্টৰো নাই, আমাৰ ডক্টৰো নাই, কিন্তু আৰু ফাৰ্ষ্ট এইটো মই অনা নাই। তো কৰিবতো, বৰ সাহসী ছোৱালী, সঁচাকৈ দেখিয়ে ভাল লাগিছে। এতিয়া মই তোমাক কওঁ, ইয়াৰ পৰা যিকোনো এটা কাপ তুমি ইচ্ছামতে লৈ লোৱা, যিকোনো এটা কাপ। আৰু এইটো মই ইমান ধুনীয়াকৈ কাটিছোঁ গোলকৈ, দেখিছা, ইয়াত কমপ্লিটলি ইয়াৰ চাইজত সি, শ্বেপত সি সোমাই যাব। কেমেৰাক দেখাই দিওঁ, ভালকৈ বঢ়াই দিওঁ, চ' চোৱা, ঠিক আছে, দুখটো তুমি পাবা নেকি? চ' সোমাই আছে, চবেই দেখিছে, এইটো ওলাই নপৰে। আৰু যদি আমি ইয়াত থৈ দিওঁ, এনেকৈ গমো নাপায় ন, ইয়াত আছে নেকি, গম নাপায়, ঠিক আছে। আৰু লাইটটো ডিম হ'লে ভাল আছিলে, কিন্তু আমি ষ্টুডিঅ'ত আছোঁ কাৰণে লাইটটো ডিম কৰিব নোৱাৰি, আমি একদম লাইট নিদিওঁ ইয়াত, পাৰিলে চকু বন্ধ হৈ কৰি কৰোঁ।
সো এইটো তুমি আমি গম নাপাওঁ ইয়াত আছে বুলি, এইটো ইয়াত দি দিওঁ। এটা এইটো এইকেইটাত ইয়াত থোৱা আছে কাপটো। আচ্ছা তুমি অলপ আগলৈ আহি যোৱা, এতিয়া আৰু দেখা নোপোৱা হৈ যাবা, হয়নে? কাৰণ লাইটৰ ৰিফ্লেক্ট হৈছে ন, উপায়ো নাই। অলপ ওচৰ কৰি দিওঁ। এতিয়া তুমি অলপ অকণমান দেৰি কাৰণে চকুটো বন্ধ কৰাচোন, আমি টেষ্ট এটা কৰি চাওঁ হা, মাৰিব নালাগে এতিয়া। চকুটো মেলা, চকুটো মেলা, এনেই কোৱাচোন ক'ত আছে, কোনটোত আছে বাৰু কোৱা। একদম ধৰিব পৰা নাই এইটোত ন, এইটোত নাই, এইটো আচলতে ইয়াত আছে, ঠিক আছে। মানে তাই সঁচাকেই দেখি পোৱা নাই, সেইটো আমি চেক কৰিছোঁ। তাৰমানে ময়ো দেখি নাপাম, মোৰ চকুটো বেলেগ নহয়, এক্সাৰচাইজ নহয়, তো ময়ো দেখি নাপাম, ঠিক আছে। এতিয়া ইয়াত নাই, ইয়াত নাই, ইয়াত আছে। এতিয়া তুমি কি কৰিব লাগিব, মই প্ৰথমতে কৰিম, আৰামৰ কামখিনি মই কৰি ল'ম, ডেঞ্জাৰ কামখিনি এক কৰাম, ঠিক আছে। এতিয়া মই সেইফালে ঘূৰি দিম, মই একদম নেচাওঁ, ক'তো নেচাওঁ। তুমি কি কৰিব লাগে, এইটো খেলি মেলি কৰিব লাগে, মানে এইটো ইয়াত আনিলা বা এইটো ইয়াত থলা, য'তে থলা এই কাপটো মানে যেনেকৈ মই এতিয়া ইয়াত আছে ন, এতিয়া ইয়াত থৈ দিওঁ বাৰু মই, তুমি বস্তুটো খেলি মেলি কৰা আৰু অকণমান দূৰত ৰাখিবা, যাতে মই মাৰিলে মানে লাগি যাতে টাচ হৈ নাযায়, অলপ গেপ দি ৰাখিবা এনেকৈ, ঠিক আছে। এইটো ইয়াত আছে নহয়, তুমি খেলি মেলি কৰা, মই নেচাওঁ, জলদি কৰিবা। হৈছে, এতিয়া মই ট্ৰাই কৰিম ক'ত আছে জানিবৰ কাৰণে। তোমালোকে ভাবিব পৰা সেইটো গজাল হয়, আৰু মোৰ এইকেইটা চুম্বক থাকিব পাৰে, গম পাই যাম, হয়নে? তো এইকেইটাও মই তোমালোকৰ ছেফটিৰ কাৰণে খুলি দিওঁ। এতিয়া মই নাজানো ক'ত আছে, মই ট্ৰাই কৰিম, অলপ পিছলৈ গুচি যোৱা, মই নেচাওঁ এইফালে, মই ট্ৰাই কৰিম আৰু মাৰিম, মোৰ লাগ যদি ভাল বাচিম, নহ'লে সোমাওঁ। বিৰাট ভাল লাগ, তিনিটা আছে, চাৰিটাৰ এটা গ'ল, হয়নে? এইবাৰ ক'ত আছিলে চাই লোৱা, ক'ত আছিলে বস্তুটো, ইয়াত আছিলে ন, এইবাৰ তিনিটা থাকিলে ন, এই তিনিটাৰ মাজত তুমি আকৌ খেলি মেলি কৰিবা, মই ইফালে ঘূৰি দিওঁ। ফাষ্ট ফাষ্ট ফাষ্ট, জলদি কৰা, আমি চাওঁ এইবাৰ মোৰ লাকটোৱে মোক কিমান সহায় কৰে। হ'ল, বাচিলোঁ, একদম আন্ধা মুন্ধা মাৰিছোঁ, বিশ্বাস কৰা, একো নাজানো, মোৰ মানে ঘামে ওলাই গৈছে। চ' দুটা থাকিলে, ফিফটি ফিফটি, এইবাৰতো কোনো পধ্যে মানে বহুত বেছি ভাল লাভ হ'ব লাগিব। ক'ত আছে কাপটো, এইটো ঠিক আছে, ইয়াত আছে, ঠিক আছে। এবাৰ ফিফটি ফিফটি চান্স, লাষ্ট চান্স, ইয়াতো মই বাচিলোঁ, নহয়তো মই গ'লোঁ, মৰিলোঁ, কিন্তু ইমান ৰিস্ক মইনো কিয় লওঁ, হয়নে? তাইকনো কিয় মাতিছোঁ, হয়নে? তাই কি ঘূৰিব? তো এইবাৰ আমি দুইটাই ঘূৰিম আৰু চক্ৰই কৰিব, অ'কে, না তুমি জানিবা না মই জানিম, ঠিক আছে। এবাৰ তেওঁক দিছোঁ অপশ্যনটো, ইয়াত আছে, তেওঁ এক্সচেঞ্জ কৰিব, আমি নাজানো, আমি দুজনে ঘূৰি দিম, ব'লা গায়ত্ৰী মন্ত্ৰ মনত আছে, গায়ত্ৰী মন্ত্ৰ গাই যোৱা, গাই যোৱা, গাই যোৱা, গায়ত্ৰী মন্ত্ৰ গাই যোৱা, মন্ত্ৰ চন্ত্ৰ যি আছে চব জানা, যি গোৱা গোৱা আৰু, এইবাৰ চক্ৰই আমাক ফচালে, হ'লনে? হ'লনে? অ'কে, হ'লনে? আহ, হ'ব, বঢ়িয়া, এইটো তুমি দি দিয়া তেখেতক, যোৱা আগবাঢ়ি আহা। এতিয়া চোৱা, চব বস্তু টেকনিক নহয়, চব বস্তু ট্ৰিক্স নহয়, কেতিয়াবা নিজৰ ইনষ্টিংটৰ কাম দিয়ে, ইনষ্টিংক্ট মানে হিউমেন ইনষ্টিংক্ট, এইটো হ'বনে, এইটো হ'ব, হেড হ'বনে, তেল হ'ব, এতিয়া ভাবো ন, সেইটোৰ ওপৰত সদায় ভৰসা কৰিবা, সেইটোৰ ওপৰত সদায় ভৰসা কৰি চলিব লাগে। সদায় টেকনিক আৰু লাইফটো ইমান মসৃণ নহয়, ইমান মিহি নহয়, কেতিয়াবা কেতিয়াবা নিজৰ এবিলিটি আৰু নিজৰ ইনষ্টিংক্টকো মানুহে পাৱাৰটো মানে ডেভেলপ কৰিব লাগে। তো আমি সেই ইনষ্টিংক্ট আজি ফ'ল' কৰিম, কিন্তু মোৰ ইমান সাহস নাই, তোমাৰ হাতখন লৈ ফ'ল' কৰিম, ঠিক আছে। তোমাৰ ধুনীয়া হাতখন দীঘলকৈ মেলি দিয়া, বঢ়িয়া। এতিয়া তোমাৰ কি লাগিছে মই নাজানো, মোৰ কি লাগিছে মই সেইটোতহে মাৰিম, ঠিক আছে। কিন্তু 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 মই মোৰ হাতখন ইউজ নকৰোঁ, নহ'লে আৰু বাকীখিনি ৰেকৰ্ডিং নহ'ব নহয়, হয়নে? তুমি লাহেকৈ হাতখন চিধা কৰা একদম এনেকৈ, অঁ, এইখিনি ঢিলা কৰিবা যাতে মই মাৰিব পাৰোঁ, ঠিক আছে। অলপ বেণ্ড হৈ দিয়া, বেণ্ড হৈ দিয়া, আৰু অলপ বেণ্ড হৈ দিয়া, আৰু অলপ বেণ্ড হৈ দিয়া, আৰু অলপ বেণ্ড হৈ দিয়া,
অলপ বেন হৈ দিয়া, ডাউন হৈ দিয়া, অলপ বহি দিয়া। অঁ কি লাগিছে, তাই হাত ফুটা হ'বনে? হাতখন টাইট কৰ, হাতখন টাইট কৰ, মই মাৰিম জোৰ। ওৱান টু, ওৱান টু, বাচিলে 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 বাচিলে। মই ভাবিছো এইটোতে মাৰিলে নেকি, কি হ'ল এইটো, তুমি উৰি গ'ল বাৰু। এনিৱেজ আমি তাত মাৰি তুমি ধৰি লৈছোঁ। চ' আছিলে ইয়াত লাকিলি, মোৰ কিন্তু একদম আইডিয়া নাই, মই ইনষ্টিংটেৰে কৰিছোঁ। মই তাত ন চিৰিয়াছলি তাত মই ইয়াতে মাৰিম বুলি আছোঁ, মই ভাবি আছোঁ যে ইয়াত নাই চাগে এইটোতে হ'ব, মাৰিব লওঁতে ঘপকৈ ইনষ্টিংটে ক'লে নাই ইয়াত নামাৰিবি, ঘেৰি আছে, লগে লগে চেঞ্জ কৰিছোঁ, সেইকাৰণে এইটো উৰি গ'ল। ভাল বাচিলা কিন্তু, ধন্যবাদ, মোকো বচালা, ধন্যবাদ। বাহ, এইটো কেনেকৈ? সেইটো ক'লোঁ মই ইনষ্টিংক্ট, হিউমেন ইনষ্টিংটো বহুত পাৱাৰফুল হয়। কেতিয়াবা মন কৰিছানে গ'ল তেনেকৈ, কেতিয়াবা এনেকুৱা মন কৰিছানে চাপ'জ চাইকেল বা বাইক চলাই গৈ আছা, এই ঘপককৈ কিবা এটা হ'ব এতিয়া, বা ঘপককৈ ল'ৰা এটা আহিব বা ছাগলী পোৱালি এটা আহি যাব, এতিয়া ভাৱ এটা আহে, সঁচাকৈ আহি যায় ন, কিন্তু সেইটো আমাৰ ছিক্স চেন্স হয়, চবৰ গাত থাকে, কিন্তু আমি ডেভেলপ নকৰোঁ, এই ক'তনো ছাগলী পোৱালি আহিব, যায় গৈ থাক, ঘপকৈ আহিব, সঁচাকৈ মাৰিলা, সঁচাকৈ পৰিলা, এই ইনষ্টিংটো ডেভেলপ কৰিব লাগে, আৰু এইটো ইনষ্টিংটৰে খেল হয়। ইয়াত কোনো মেগনেট নাই আৰু ইয়াত পোহৰ আছে, কেতিয়াবা মই এইটো ডাৰ্ক ৰুমত অন্ধকাৰত দেখাওঁ, তাততো তুমি একো ধৰিবও নোৱাৰা। চ' সেই নিজৰ ইনষ্টিংটোক সদায় ফ'ল' কৰিবা, নিজৰ ইনষ্টিংটোৰ কথা শুনি পেলাই কাম কৰিবা। চাপ'জ তুমি এটা ডিল কৰিবলৈ গৈছা, কিবা এটা কিনিব গৈছা, সি তোমাক ঠগিছেনে নাই থকা তুমি কনফিউজ হৈ আছা, তুমি কুলি ভাবিবা যে এইটো ইনষ্টিংটোৱে কি কৈছে, মোৰ ভিতৰৰ ইনষ্টিংটোৱে কি কৈছে, মানুহে কৈছে সি ভাল ভাল দি দে, একো নাই, পইচাটো বস্তুটো আনি দিব বা ডিলটো হৈ যাব তোৰ, তোমাৰ ইনষ্টিংটোৱে যিটো কয় সেইটো সদায় শুনিবা। ৰাইট, তেতিয়াহ'লে থেংক ইউ, ভাল লাগিছে, ভাল লাগিছে। আমি অনুষ্ঠানৰ একদম শেষ পৰ্যায়লৈ আহিছোঁ। এতিয়া মই দুটামান প্ৰশ্ন কৰোঁ মনক, আৰু সেইকেইটা কৰি আৰু লাষ্টত এটা মেজিকেৰে আমি শেষ কৰিম। আজি সব প্ৰশ্ন তোমালোকে কৰিছা। কেতিয়াবা এনেকুৱা হৈছেনে যে ক'ৰবাত মেজিকত ভুল হৈ গৈছে, কিবা এটা ষ্টেজত কৰি থাকোঁতে ভুল কেতিয়াবা কিবা কাৰণত? নহয়, ষ্টেজত যেতিয়া মই আহিলোঁ তেতিয়া মই যেতিয়া মই কনফিডেণ্ট পূৰা হৈ গৈছোঁ নিজৰ ওপৰত যে মোৰ ফুল কনফিডেন্স যে মই ষ্টেজ শ্ব' কৰিব পাৰিম, আৰু ষ্টেজ শ্ব'টো একেদিনে হোৱা বস্তু নহয়, লাহে লাহে কেতিয়াবা সৰু ষ্টেজ এখন কৰিছোঁ তিনিটা খেল 10 মিনিটৰ কাৰণে, সেনেকৈ এনেকৈ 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 কৰি কৰি ডাঙৰ হৈছে। ষ্টেজত যেতিয়া পাই গৈছোঁ তেতিয়া এনেকুৱা লেভেল আহি গৈছে যে মোৰ কোনো কেয়াৰলেছকৈ মই মানে কেয়াৰ ফ্ৰীকৈ মই দেখাই থাকোঁ, চিন্তা নকৰোঁ মই, তাত যদি বলটো হাতৰ পৰা পৰিও গৈছে বা কিবা এটা ভুলো হৈছে, মই ইমানখিনি মোৰ কনফিডেন্স আছে যে তাক মই কাভাৰ আপ কৰি দিওঁ ধুনীয়াকৈ। চাপ'জ ছোৱালীজনী নাচি আছে নাচি আছে নাচি আছে, মোৰ হাতৰ পৰা এৰাই পৰা ছোৱালীজনী পৰি গ'ল, থাপেচকৈ শ্লিপ খাই গ'ল ছোৱালীজনী, পৰি গ'ল, কিন্তু সেইটো সেইধৰণে তাক কভাৰ কৰি দিওঁ, মানুহে বুজি নাপায় সঁচাকৈ পৰিছেনে ইণ্টেনশ্যনেলি পৰিছেনে এনে এক্সিডেণ্টেলি পৰিছে। তো সেইটো কাভাৰ আপ কৰিব পাৰিব লাগিব ষ্টেজত, এনেকুৱা নহয় যে এই হাতৰ পৰা বলটো পৰি গ'ল, ইছ ৰাম কি হ'ব এতিয়া, মানুহে চাই আছে, 1000টা চকুৱে চাই আছে মোক, সেইটো নহয়। সেইটো বস্তুটো কাভাৰ আপ সদায় কৰিব পাৰিব লাগিব পাৰফৰ্মাঞ্চ হিচাপে, দেই পাৰফৰ্মাৰবিলাক সেইটো বহুত দৰকাৰী গুণ হয়। ফবিয়াটো নহ'লে এইটো অট'মেটিক আহি যায়, সেইটো আঁতৰ হৈ গ'লে আৰু চিন্তা নাই। এতিয়া ভৱিষ্যত কি কৰিম বুলি ভাবি আছে, মানে এতিয়াতো মেজিক হৈ আছে, ষ্টেজত হৈ আছে, আপোনাৰ ইনষ্টিটিউট আছে, ইয়াৰ পিছত মেজিক লৈ পেলাই আৰু কিবা কিবি কৰাৰ কথাটো হৈছে এনেকুৱা, মই মেজিকটো যদিও এতিয়া মই ইয়াত বিভিন্ন জেগাত কৰি আছোঁ, এতিয়া গুৱাহাটীত মেজিকৰ ইভেণ্টছ বা শ্ব'জ বেছিকৈ হৈ থাকে, অসমৰ বিভিন্ন জেগাত ইমান বেছিও হোৱা নাই, আৰু মই মোৰ যিটো ট্ৰেডিশ্যনেল কনচেপ্ট মই কেতিয়াও ফ'ল' নকৰোঁ। মই বিচাৰোঁ কি, মই এখন শ্ব' কৰিছোঁ 1 ঘণ্টা বা 1.5 ঘণ্টাৰ শ্ব' এখন কৰিছোঁ, তাত মই যে এক ট্ৰাক বস্তু লৈ যাব লাগিব সেইটো কনচেপ্ট নাই বাহিৰত। লছ ভেগাছত যেতিয়া তোমালোকে দেখিবা ইউটিউবত চালে, তাত দামী দামী মেজিচিয়ান, সিহঁতি বহুত কোটি কোটি টকা লয় শ্ব' কৰিবলৈ, সৰু এটা ব্ৰিফ কেছ লৈ আহে, তো মানুহে সিহঁতি বস্তুটোৰ ওপৰত গুৰুত্ব নিদিয়ে যে কি আনিছে তাৰ লগত, 3 ট্ৰাক আনিলেহে যে তাক মই 50 লাখ টকা দিম, নহ'লে নিদিওঁ নহয়, সিহঁতি এফেক্টটো চায়, ইণ্টাৰেষ্টটো চায়, এইটো বস্তুটো মজা লাগিলে, মানে বস্তুটো চাই বিৰাট ইণ্টাৰেষ্ট পালোঁ, সেইটোহে চায়। আমাৰ কিন্তু ইয়াত কনচেপ্টটো অলপ বেলেগ, আমাৰ ইয়াত কথাটো হৈছে কি যে 3 দিনৰ শ্ব' কৰিব গৈছোঁ, মোৰ 2-3 ট্ৰাক লাগিব, বস্তু লাগিব, 10-12 ছোৱালী লাগিব, কষ্টিউম লাগিব, বহুত মানুহ লাগিব। তো সেইটো কম্প্ৰেছ কৰি মই এটা পৰ্টেবল এটা মেজিক পেকেজ টাইপৰ বনাই পেলাই, যাতে মানুহে এই টাইপৰ মেজিকবিলাক ভাল পায়, মানে অকল তৰোৱাল ভৰাই দিয়া বা বতাহ ভৰাই দিয়া সেইবোৰ ময়ো কৰোঁ, সেইবিলাক বেয়া বুলি কোৱা নাই, মানুহে যদি বিচাৰে মই সেইবিলাক মই কৰোঁ, কিন্তু যদি মোক কয় পাৰ্চনেলি তুমি যি ভাল পোৱা সেইখিনি কৰা, মোক যদি ফ্ৰিনেছ দিয়ে তেতিয়া কিন্তু মই আই উইল গ' ফৰ দিছ ওৱান। অ'কে, আৰু লাষ্ট 2 কুৱেশ্যন, তাৰপিছতে আমি মেজিক চাম আৰু বিদায় ল'ম।
আমি ক'লোঁ যে মেজিকত গ্লেমাৰ আছে, লাহে লাহে গ্লেমাৰ আছে, আছিল আৰু থাকিব, মেজিকত পইচা আছে, খোলা কথা, পইচা আছে মেজিকত, পইচা আছে, নতুন প্ৰজন্মই যদি মেজিক শিকিবলৈ আহে তেওঁলোকে জীৱনটো মানে টকা ঘটিব পাৰিব নহয়। এতিয়া সেইটো এটা কথা হৈছে, এতিয়া মেজিকটো বাদ দিওঁ, মই বেলেগ এটা পাৰফৰ্মিং আৰ্ট লওঁ। অ'কে, তুমি যদি কোৱা আজি মাইমত টকা আছে নাই, আজি তাবলাত টকা আছে নাই, আজি গীটাৰত টকা আছে নাই, সেইটো ইণ্ডিভিজুৱেল পাৰ্চনটোৰ ওপৰত ডিপেণ্ড কৰিব। এতিয়া তেখেতে কিমান ভালকৈ বজায়, তেখেতে কিমান ভালকৈ পাৰফৰ্মেঞ্চ দিয়ে, তাত তাবলাটো মেজিকৰ বা মাইমৰ গাত দুখ নাই, সেই পাৰফৰ্মাৰ সেইটো সেইজনে কেনেকৈ প্ৰেজেণ্ট কৰিছে। এতিয়া যদি মই ভালকৈ প্ৰেজেণ্ট নকৰোঁ, তোমালোকে ওলাই গৈ পেলাই ক'বাগৈ ষ্টুডিঅ' ভাই, এই কি যে ব'ৰ কৰিলে এঘণ্টা, হয়নে? তো মেজিকটো তুমি গালি পাৰিলে নহ'ব যে মেজিকটো বেয়া, পাৰফৰ্মাৰটো বেয়া, মই বেয়া, মন বেয়া, কিন্তু মেজিকটো বা সেই পাৰফৰ্মিং আৰ্টটো কেতিয়াও বেয়া হ'ব নোৱাৰে। চ' এটা কইন ল'বা, ঠিক আছে? এতিয়া কইনটো মই ইয়াত থ'লোঁ, অলপ ওচৰলৈ আহি লওঁ, কইন আছে, এই কইনটো এটা ষ্টীলৰ কইন হয়, হয়নে? এইটো কইনটো বেণ্ড হ'ব পাৰে নেকি? কেতিয়াও নোৱাৰে, কেতিয়াও নোৱাৰে, অলপ জোৰ দি চোৱা, কেতিয়াও বেণ্ড নহয়, হয়নে? মানে আমি হাতেৰে নোৱাৰোঁ, হাতেৰে নোৱাৰি, এইটো বেলেগ প্লাছ শ্লাছ কিবা ৰেঞ্চ চেঞ্চ লৈ পেলাই হ'ব আৰু, আমি হাতেৰে এইটো বেণ্ড কৰিব নোৱাৰোঁ। কিন্তু মই এটা কথাই কৈ আছোঁ, ইমান দীঘলীয়া ছেশ্যনটোত কি বুজিলা, যে আমাৰ চব মাইণ্ড আছে, চব মাইণ্ডতে আছে, মাইণ্ডতে আমি বিচাৰিলে চব পাৰোঁ, ঠিক আছে? সেইকাৰণে চাগে নামটো মন ৰাখিলে। চ' আমাৰ মাইণ্ডতে আছে, তো আমি যদি বিচাৰোঁ, যি বিচাৰোঁ, গোটেই বিশ্বই তোমাক সেই বস্তুটো দিবলৈ লাগি যায় একফালৰ পৰা, কিন্তু একাগ্ৰতাৰে বিচাৰিব লাগিব। শ্বাহৰুখ খানৰ ডাইলগ। চ' এই বস্তুটো ইয়াত থ'লোঁ মই, কইনটো ইয়াত থ'লোঁ, এই কইনটো ইয়াত থোৱাৰ পিছত যদি মই ইয়াত প্ৰেছাৰ দিওঁ আৰু এওঁক এটা জোৰচে ফু কৰিব দিম, মই ফু কৰিব দিয়াৰ লগে লগে তুমি দেখিবা যে এই কইনটো যিটো বেণ্ড কৰিব নোৱাৰি সহজে, সেইটো মোৰ পাৱাৰ আৰু তেওঁৰ মেণ্টেল ষ্ট্ৰেংথত সি বেণ্ড হৈ যাব। বুজিলানে? গম পাইছা? মই ট্ৰিকটো কৰি লওঁ, তাৰপিছত ট্ৰিকটো মই শিকাই দিম। তো বেণ্ডিং কইন ট্ৰিক, ঠিক আছে? ঠিক আছে, ক্লিয়াৰ? বেলেগ একো নাই হাতত মোৰ চাব পৰা, নৰ্মেল, বহুতে লং ফুল শ্লিভছ পিনে মই হাত কুচায়ো লৈছোঁ। তো কইনটো ইয়াত থৈছোঁ, ড্ৰপ কৰিলোঁ, এতিয়া তেখেতে জোৰচে এটা, জোৰচে এটা ফু মাৰিবা, বঢ়িয়া। কি লাগিছে, বেণ্ড হ'বনে? হ'ব লাগে, হ'ব লাগে, হা? আপুনি দিছে আৰু হ'ব নেকি? ময়ো মানুহ হয় তোমালোকৰ নিচিনা, চব মোৰ কেনেকৈ বেণ্ড হ'ব? বেণ্ড কেতিয়াও নহয়, অসম্ভৱ কথা। এটা কাম কৰোঁ, প্লেনটো চেঞ্জ কৰোঁ, বেণ্ড নকৰোঁ, গায়বে কৰি দিওঁ দিয়া। হৈ গ'ল, থেংক ইউ ছ' মাছ। এইটো নহ'ব, বেণ্ড কৰিব লাগিব। নাই নাই, বেণ্ড নহয়, এতিয়া যে মই ক'লোঁ, মই ক'লোঁ কি আৰু কৰিলোঁ কি? মই কৈছিলোঁ কি যে মই বেণ্ড কৰিম, আৰু মই কৰিলোঁ কি, ভেনিছ কৰিলোঁ, মানে গায়ব কৰিলোঁ। যদি মই ক'লোহেঁতেন যে মই ভেনিছ কৰিম, মানে গায়ব কৰিম, তোমালোকে চাই নেকি ক'ত লুকাই, ৰ বাপেকে ধৰোঁ, ৰ, দিছ ইজ কল মিছ ডাইৰেকশ্যন। মই যেতিয়া এনেকৈ কৰিছোঁ, তোমালোকে ইয়াত চাইছা, কিন্তু মই এফালে বেলেগ কাম কাম কৰি আছোঁ, কৰি আছে। মেডিচিনৰ সেইটোৱে গুণ, যিটো কয় সেইটো নকয়, জোক আৰু মেজিক কেতিয়াও আগতে নক'বা। মই এটা জোক ক'ম বুলি ক'লে যদি জোকটো কোৱা মানে নাহে, ৰদেই মই যেটা জোক কৈ আছোঁ, সি কেতিয়াও নাহে, কাৰণ কিয়, সি মেণ্টেলি ৰেডি হৈ গ'ল, অঁ মই এতিয়া হাঁহিব লাগিব। চ' হাঁহক নাথাক, অঁ হয় নেকি, অঁ ঠিকে আছিলে, এটাৰ ওপৰত দিব ৰিয়েকশ্যন এটা। চ' মেজিক আৰু জোক কেতিয়াও আগতে নক'বা যে কিবা কি কৰিব গৈছা, মই কৈছোঁ বেণ্ড কৰিম বুলি। চ' বেণ্ড নাই কৰা মই ভেনিছ কৰি দিছোঁ, ঠিক আছে? এটা শিকাই দিওঁ, এইটো অকণমান তোমালোকৰ কাৰণে টাফ হ'ব, চ' অলপ ইজি এটা শিকাই দিওঁ, কাটি খাব লাগিব এতিয়া। সেইটো ভেনিছ, সেইটো মোৰ একাউণ্টত জমা হৈছে, একাউণ্টত জমা হৈছে। চ' এনেকৈ এটা কইন ল'বা, অডিয়েঞ্চৰ কেমেৰা ফুল ভিউটো পালে ভাল হয়, ফ্ৰণ্টেল ভিউটো। চ' এইটো এটা কইন দেখিছা, কইনটো মই আছে মোৰ হাতত, আকৌ চোৱা কইন আছে, ফ্ৰণ্টৰ পৰা ল'লে ভাল হয়, অঁ ঠিক আছে, এইটো আছে, কইনটো দেখিছা তোমালোকে চবেই, মন দি চাবা, ওৱান টু থ্ৰী, কইনটো ল'লোঁ, ঠিক আছে, একেবাৰে চিম্পল ট্ৰিক, এতিয়া কেনেকৈ কৰিলোঁ মই শিকাই দিছোঁ। এইটো এটা কইন, এইটো তুমি ইয়াত ধৰিলা, দিছ ইজ কল ফ্ৰেঞ্চ ড্ৰপ, ইয়াক ফ্ৰেঞ্চ ড্ৰপ বুলি কোৱা হয়। এইটো কেনেকৈ, একো নাই, ফ্ৰণ্টেল ভিউটো অডিয়েঞ্চে দেখি আছে, ইয়াত লাইন অফ ছাইটৰ ডিপেণ্ড কৰিব। এতিয়া মই চক্ৰক ইয়াত বহি আছে, মই তোমালোকক দেখাই আছোঁ, কিন্তু চক্ৰই এইফালে এক্সপ'জ ভিউটো দেখি আছে, এনেকৈ কেতিয়াও মানুহ নাথাকে। এতিয়া মই কি কৰিম, এনেকুৱা হৈ যাম, পিছফালে হৈ যাম, চবৰ চকু ইয়াত আহিব লাগিব, এইটো চকু হ'ব নোৱাৰে। সেইকাৰণে যেতিয়া দেখুওৱা যায় মেজিক এটা, আমি চবৰ আই লেভেল, আই কণ্টেক্টটো চাই লওঁ, কো
কোনে ক'ত চাই আছে, ঠিক আছে, আমি এটা অডিয়েঞ্চৰ কাৰণেহে দেখাইছোঁ। বৰ্তমান মোৰ টাৰ্গেট হৈছে তোমালোক, গতিকে মই তোমালোকক দেখাইছোঁ। এতিয়া মই কি কৰিম, যেতিয়া কইনটো ধৰিবলৈ যাওঁ, প্ৰথমবাৰ ঠিকেই ধৰিম, ধৰিলোঁ, লৈ গ'লোঁ, একো নাই হোৱা। সেই একেটা কাম ছেকেণ্ড টাইম যেতিয়া কৰিবলৈ যাম, ছাইড এংগলৰ পৰা আমি চালে কি দেখিম, ধৰিবলৈ গৈছোঁ, ওচৰলৈ গৈছোঁ, কেমেৰাটো এই চৰি কইনটো এৰি দিছোঁ, আৰু এনেই মিছাকৈ এটা ফল্চ ধৰি লৈ গুচি গৈছোঁ আৰু হাতখন নৰ্মেলি নমাই আনিছোঁ। তোমাৰ চকুটো ইয়াত থাকিব, তোমাৰ চকুটো ইয়াত থাকিব, তোমাৰ চকুটো ইয়াত থাকিলে আকৌ দিগদাৰি আছে। মেডিচিনৰ চকুত য'ত থাকে, অডিয়েঞ্চৰ চকুত তাত থাকে, ইয়াত আছে, তাৰপিছত তুমি দেখিছা যে কিবা মোহাৰ নিচিনা এটা মোহাৰি দিছা। ইয়াত আৰু এটা পইণ্ট আছে, যেতিয়া তুমি কইনটো নিবা, নিলা, হাতখন একদম থৰঙা কৰি নিবা যে কিবা লুকাই লৈ গৈছোঁ, কেজুৱেল নৰ্মেলি নমাই দিলে আৰু, ইয়াত মন দিবা, এইটো মতলবেই নাই এখন হাতৰ লগত, ভেনিছ, এইটো তাৰ কাৰোবাৰ কাণৰ পিছফালৰ পৰা বা জেপত ভৰাই পেলাই গায়ব কৰিব পৰা বা এপিয়াৰো কৰিব পৰা। চ' এইটো এটা ফ্ৰেঞ্চ ড্ৰপ বুলি কোৱা হয়। কইনটো ঘৰত প্ৰেক্টিছ কৰিবা, ফাৰ্দাৰ জানিব হ'লে ফ্ৰেঞ্চ ড্ৰপৰ ওপৰত নোটো পোৱা যায় ইণ্টাৰনেটত আজিকালি, ফ্ৰেঞ্চ ড্ৰপ কি হয় বুলি মাৰিলে ইউটিউব আৰু ইণ্টাৰনেটত পোৱা যায়। আজি বা শিকিবা, ট্ৰাই কৰোঁ, অঁ কৰা কৰা, ডেফিনেটলি ধৰি লোৱা, অঁ ধৰি লোৱা, অ'কে, প্ৰথম প্ৰথমবাৰ লৈ গ'লো, এনেকৈ কাভাৰ, গোটেই তিনিটা আঙুলিয়ে কাভাৰ কৰিবা, অঁ তিনিটা আঙুলিয়ে কাভাৰ কৰিবা, লৈ গ'লো, অঁ আনিলোঁ, তাত থৈ দিয়া, মোক দেখাব পৰা কেইটা ভিজিবল থোৱা, এইটো তিনিটা আঙুলিয়ে কাভাৰ কৰিবা যাতে মই তুমি নিহাতো গম নাপাওঁ, অ'কে, এবাৰ ড্ৰপ কৰি পেলাই দিয়া, অ'কে, এই বঢ়িয়া পাইছোঁ, বাহ মজা, শিকি গ'লো এতিয়াৰ পৰা, থেংক ইউ, বহুত বস্তু শিকালা আজি তুমি। আমি সদায় এনেকেই মানে মেজিক সদায় এনেকেই থাকিব লাগিব, বেছিকৈ জানিবলৈ গ'লে মেজিকৰ মজাটো নোহোৱা হৈ যাব, ৰাইট? চ' আমি মেজিক সদায় চাব লাগিব, শিকিব লাগিব, বুজিব লাগিব, আৰু দুই এটা মেজিক কেতিয়াবা শিকালে আমি শিকিব লাগিব। তো থেংক ইউ ছ' মাছ, থেংক ইউ, ভাল লাগিলে আহিলোঁ, ইমানখিনি ইয়াং ল'ৰা ছোৱালী আহিছে তোমালোকে, আৰু ইমান দেৰি আমাৰ বহিলা, কথা পাতিলোঁ, আমি অলপ শ্বেয়াৰ কৰিলোঁ, যি অলপ শিকিছোঁ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা, যি অলপ জানো তোমালোকক দিব চেষ্টা কৰিলোঁ। আশা কৰোঁ ছেশ্যনটো ভাল পালা, কথাটো কথাখিনি ভাল পালা, আৰু নিউজ এইটিনে ইমান ধুনীয়া এটা ইনিচিয়েটিভ লোৱাৰ কাৰণে মই থেংক ইউ দিছোঁ, তোমাকো থেংকছ। আমাৰ বহুত দিনৰ পৰা চলি আছিলে, আমাৰ প্লেনিং এটা, আজি সেইটো সাৰ্থক হ'ল আৰু। চ' যি পাৰোঁ অলপ টেষ্ট, ভেৰাইটি টেষ্ট মিক্সাৰ কৰি পেলাই দিব চেষ্টা কৰিছোঁ, আশা কৰোঁ ভাল পালা। নিশ্চয়, আৰু এটা প্ৰতিশ্ৰুতি দিব লাগিব যে আপোনাৰ ষ্ট্ৰীট মিউজিক, মেজিক, মেজিক যিহেতু আমি ৰাস্তাই ঘাটে এদিন মেজিক কৰিম, ডেফিনেটলি, আৰু সেইটো সময় আপুনি দিব লাগিব, চিয়'ৰ চিয়'ৰ চিয়'ৰ, আজিলৈ বিদায় দিছোঁ, ধন্যবাদ, আৰু টাৰ্ণিং পইণ্টৰ প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীক ধন্যবাদ জ্ঞাপন কৰি আজিৰ অনুষ্ঠানৰ পৰা মই চক্ৰপাণী পৰাশৰে বিদায় ল'বলৈ বিচাৰিছোঁ। পৰৱৰ্তী সময়ত পুনৰ এনে অনুষ্ঠান আপোনালোকৰ মাজলৈ লৈ আনিম, যি অনুষ্ঠান চাই আপোনালোকে ভাল পায় আৰু মই তেনে অনুষ্ঠান দেখুৱাবলৈ ভাল পাম। গতিকে আজিৰ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।